নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক আমাৰ ক্লাছটোলৈ আদৰণি জনাইছোঁ আজি আমি তোমালোকৰ লগত আসাম হায়াৰ সেকেন্ডাৰী কাউন্সিলে যিবিলাক মডেল কুৱেশ্যন পেপাৰ আগবঢ়াইছে সেই মডেল কুৱেশ্যন পেপাৰখিনি আমি আজি যিখিনি ইলেক্ট্ৰষ্টেটিক্সৰ চেপ্টাৰ 1 আৰু 2ৰ সেই কুৱেশ্যনখিনি আমি একেলগে আজি আলোচনা কৰিম সেই কুৱেশ্যনখিনি খুব ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ আগন্তুক পৰীক্ষাৰ কাৰণে কাৰণ এইবাৰ কুৱেশ্যনবিলাক সেই মডেলখিনিৰ পৰা আহিব আৰু কুৱেশ্যন পেটাৰ্ণটো যিহেতু অলপ চেঞ্জ হ'ব সেইকাৰণে তোমালোকে এই কুৱেশ্যনখিনি প্ৰেক্টিছ কৰা খুব জৰুৰী এতিয়া আমি সেই কুৱেশ্যনখিনি যিখিনি ইলেক্ট্ৰষ্টেটিক্স চেপ্টাৰটোৰ একেলগে আমি ডিসকাস কৰিম গুটেইখিনি 17খন তোমালোকৰ মডেল পেপাৰ দিয়া আছে সেই 17খন মডেল পেপাৰত ইলেক্ট্ৰষ্টেটিক্সৰ যিমানখিনি কুৱেশ্যন আছে নিউমেৰিকেলছ আছে তাত ডিৰাইভেশ্যন আছে সকলোবিলাক আমি পুংখানুপুংখভাৱে অধ্যয়ন কৰিম কেনেকৈ কৰিব লাগিব আৰু তাৰ প্ৰথম কুৱেশ্যনটো দিয়া আছে a thin plastic rod is bent into a circular ring of radius r. It is uniformly charged with charge density lambda. The magnitude of the electric field at its center is. তোমালোকক অপশন এইগিটা দিয়া আছে এতিয়া তোমালোকৰ এই যেটো কুৱেশ্যনটো এটো অপশনাল টাইপত দিয়া আছে বা এটো কেতিয়াবা অপশনাল টাইপত তোমালোকৰ এমসিকিউ টাইপত নিদি কেতিয়াবা এটো এনেকেও দি দিব 1 মাৰ্কছৰ কাৰণে টু ফাইন্ড দা magnitude of electric field at its center বুলি দি দিব এতিয়া আমি এই কুৱেশ্যনটো চেপ্টাৰ 1 অৰ তোমালোকৰ যেটো গছ ল আছে সেই গছ লটোৰ তোমালোকৰ তিনটা এপ্লিকেশন আছে তাৰে যেটো প্ৰথম এপ্লিকেশন আছে the electric field due to a uniformly line charge তাৰ কুৱেশ্যন হয় এটো আমি তাত পাইছিলো যে এডাল যদি স্ট্ৰেইট কণ্ডাক্টৰ সেই স্ট্ৰেইট কণ্ডাক্টৰ ডালৰ ইয়াতে যদি চাৰ্জ ডেন্সিটি লিনিয়াৰ চাৰ্জ ডেন্সিটি বুলি কোৱা হয় ল্যামডা আৰু এই কণ্ডাক্টৰ ডালৰ পৰা ইয়াৰ পৰা r ডিসটেন্সত ইয়াতে এটা যদি আমি পইণ্ট লওঁ সেই p পইণ্টত ফিল্ড ইন্টেন্সিটি হয় E = 1/4 pi epsilon naught twice lambda by r বা ইয়াতে আমি 2a যদি ক্যান্সেল কৰি দিও আমি ফৰ্মুলাটো এনেকেও লিখিব পাৰো twice pi epsilon naught lambda by r সো এই ফৰ্মুলাটো আমি ইয়াত এপ্লাই কৰিম এতিয়া চোৱা আমাক কোৱেশ্যনটো কৈছে যে এ থিন প্লাষ্টিক ৰড এডাল প্লাষ্টিকৰ ৰড আমি বেন্ড কৰি এনেকুৱা এটা সাৰ্কুলাৰ ৰিং বনালো আৰু সেই ৰিংটোৰ ৰেডিয়াসটো হ'ল ক্যাপিটেল R বুলি তোমালোকক দিছে এটো সেন্টাৰ আৰু সেই ৰিংটোৰ চাৰ্জ ডেন্সিটি এই ওয়্যাৰডালত থকা নিচিনাকে ইয়াত চাৰ্জ ডেন্সিটিটো হ'ল চাৰ্জ ডেন্সিটি দিয়া আছে ল্যামডা এটা তোমালোকক সুধিছে যে কুৱেশ্যনটো এই সেন্টাৰ এই পইণ্টটোত ইলেক্ট্ৰিক ফিল্ডৰ ইন্টেন্সিটিটো কিমান হ'ব এতিয়া চোৱা আমি কি কৰিম ইয়াতে যেটো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিটো ধৰি লোৱা এই কণ্ডাক্টৰ ডালৰ বা এই ৰিংটোৰ এটা স্মল এলিমেন্টাৰী লেংথ এটা লোৱা স্মল লেংথ এটা লৈছো মই এই লেংথত ধৰি লোৱা চাৰ্জ ডেন্সিটিটো মই ধৰি লৈছো d ল্যামডা সে মই এটো 1 নম্বৰ পোৰশন এটা লৈছো এটা এই d ল্যামডাৰ কাৰণে এই পইণ্টত ফিল্ড ইন্টেন্সিটি হ'ব যদি আমি লিখো E = সে 1 এই অংশটো লেংথটো মই 1 লৈছো গতিকে E1 বুলি লিখো ফিল্ড ইন্টেন্সিটিটো কিমান হ'ব 1/2 pi epsilon naught d lambda by capital R যেহেতু ইয়াত ডিসটেন্সটো দিয়া আছে r এতিয়া আমি জানো যে সদায় পজিটিভ চাৰ্জৰ কাৰণে ফিল্ড ইন্টেন্সিটিটো হয় চাৰ্জটোৰ পৰা আউটৱাৰ্ড ডাইৰেকশনত আৰু নেগেটিভ চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশনটো হয় টুৱাৰ্ডছ দা চাৰ্জ এতিয়া যেহেতু ইয়াত পজিটিভ চাৰ্জ আছে ইয়াত ফিল্ড ইন্টেন্সিটিটো E1 ৰ ডাইৰেকশনটো তোমালোকৰ এফালে হ'ব এটা চোৱা সিমিলাৰলি আমি যদি এটা এই যেটো পোৰশন লৈছো তাৰ অপোজিট ফালে আমি যদি সেম এলিমেন্টাৰী লেংথ এটা লও আৰু এই পোৰশনটোৰ যদি চাৰ্জ ডেন্সিটি d ল্যামডা বুলি ধৰো তেতিয়া ইয়াৰ পৰা এই পইণ্টত O পইণ্টত ফিল্ড ইন্টেন্সিটিটো একেটাই হ'ব
কাৰণ ডিষ্টেঞ্চটো আৰেই হ'ব কিন্তু ইয়াত যেটো ফিল্ড ইন্টেন্সিটি আছে এই 2 নম্বৰ পোৰচনটোৰ কাৰণে ইয়াত ফিল্ড ইন্টেন্সিটিটো ডাইৰেকশনটো কোনফালে হ'ব ইয়াত এই পোৰচনটোৰ কাৰণে উলিয়াইছো গতিকে ইয়াত হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশনটো এফালে হ'ব এটা চোৱা এই E2 ৰ ভ্যালুটো যেটো ম্যাগনিটিউডটো E2 ইকুৱেল টু কি হ'ব E1 হ'ব একেটাই হ'ব এটা আমি যদি এই দুইটা পোৰচনৰ কাৰণে ইয়াত যদি ৰিজাল্টেন্ট ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াও E ইকুৱেল টু কিমান হ'ব যেহেতু দুইখন ফিল্ড অপোজিট কে আছে ভেক্টৰ দুটা ভেক্টৰ অপোজিট কে আছে দেন দেয়াৰ ৰিজাল্টেন্ট ইজ কিমান হ'ব E1 E2 যেহেতু দুইটাৰে ম্যাগনিটিউডটো সমান কিমান হ'ব E2 ইকুৱেল টু E1 সো এই দুটা অংশৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিটো 0 সো আমি যদি সোৱা ঠিক একেদৰে আমি যদি এই দখত এটা সৰু পোৰচন দা লওঁ ইয়াত থকা চাৰ্জ খিনিৰ কাৰণে ইয়াত ফিল্ড ইন্টেন্সিটিটো সে এটো 3 পোৰচন লোৱা কিমান হ'ব ইন্টেন্সিটিটো একেটাই হ'ব ডাইৰেকশনটো কোনফালে হ'ব এফালে হল ঠিক তেনেকৈ তুমি ইয়াৰ যদি অপোজিট ফালে এটা পোৰচন লোৱা এই পোৰচনটোৰ কাৰণে ইয়াত ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো কোনফালে হ'ব এফালে হ'ব E4 ইয়াত d ল্যামডা এটো যে 4 পোৰচনটো লোৱা সো গতিকে আমি দেখিলো যে ইয়াতো যেহেতু দুইখন ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিৰ এই পোৰচনটো আৰু এই পোৰচনটোৰ কাৰণে সমান ইকুৱেল এণ্ড অপোজিট সো দেয়াৰ ৰিজাল্টেন্ট ইজ 0 সো গতিকে আমি যদি চাও গোটেই ৰিংটোৰ কাৰণে ইয়াত যেটো নেট ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিটো কি হৈ যাব 0 হ'ব সো গতিকে আমাৰ আনসাৰটো হ'ব কি 0 সো গতিকে সেন্টাৰটোত ৰিংটোৰ সেন্টাৰত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি 0 হ'ব আশা কৰিছো সবে বুজি পাইছা এতিয়া আমি নেক্সট কোৱেশ্চনটো আগবাঢ়ো এটা সো নেক্সট কোৱেশ্চনটো কৈছে 10 capacitors each of capacitance 1 microfarad are connected in parallel to a source of 100 volt the total energy stored in the system is equal to তোমাক এইটা অপচন দিয়া আছে এটা সো আমি জানো যে ক্যাপাসিটৰ বিলাক প্যাৰেলেল কম্বিনেশন কৰিলে প্যাৰেলেল কানেকশন কৰিলে কি হয় হিহঁতৰ ইকুইভ্যালেন্ট ক্যাপাসিটেন্সটো ইনক্ৰিজ হয় প্লাস হয় এতিয়া আমি তিনটা ক্যাপাসিটৰ প্যাৰেলেল কম্বিনেশন দেখাইছো মই ইয়াত হিহঁতৰ ইকুইভ্যালেন্ট ক্যাপাসিটেন্স মানে সমতুল্য তাৰ মানে এই তিনটা ক্যাপাসিটৰ লগ হৈ এটা ক্যাপাসিটৰ হ'ব আৰু সেই ক্যাপাসিটৰটোকে কোৱা হয় ইকুইভ্যালেন্ট ক্যাপাসিটৰ আৰু তাৰ ক্যাপাসিটেন্সটো হ'ব C1 + C2 + C3 আৰু যদি সিৰিজ কম্বিনেশন হয় তেতিয়া হলে কিমান হ'ব হিহঁতৰ ইকুইভ্যালেন্ট ক্যাপাসিটেন্সটো কমি যায় তেতিয়া ফৰ্মুলাটো হ'ব 1/C = 1/C1 + 1/C2 + 1/C3 এই দুটা ফৰ্মুলা তোমালোকে মনত ৰাখিব লাগিব এটা কৈছে যে আমাক 10টা ক্যাপাসিটৰ 10 ক্যাপাসিটৰস আমি প্যাৰেলেল কানেকশন কৰিছো গতিকে ইয়াত ধৰিলো আমাৰ 10টা ক্যাপাসিটৰ যেটো ক্যাপাসিটেন্সটো একে মই 10টা ক্যাপাসিটৰ যদি প্যাৰেলেল কম্বিনেশন কৰো তেতিয়া হলে কিমান হ'ব 10C বা আমি যদি ইয়াতে দেখাইছো মই যদি n টা ক্যাপাসিটৰ তোমাক যদি 10টা নিদি বলে 20টা ক্যাপাসিটৰ 20 capacitors connected in parallel then তেতিয়া তোমাৰ কিমান হ'ব 20C so n টা ক্যাপাসিটৰৰ কাৰণে কিমান হ'ব nC গতিকে আমি যেটো 10টা ক্যাপাসিটৰ দিছে 10 capacitors দিছে সেইকাৰণে n = 10 লৈছো তাপা তোমাৰ ক্যাপাসিটৰ যেটো ক্যাপাসিটেন্সটো দিয়া আছে কিমান মাইক্ৰোফেৰাড মাইক্ৰো মানে কিমান হয় 10 to the power -6 তাৰপিছত আমি এটো সিম্পলিফাই কৰিলো ইয়াত পাৱাৰটো 1 আছে 1 - 6 হ'ল -5 এটা আমাক উলিয়াবলৈ কৈছে যে টোটাল এনাৰ্জি এই 10টা ক্যাপাসিটৰৰ যেটো প্যাৰেলেল কম্বিনেশন তাত যেটো টোটাল এনাৰ্জি ষ্টৰ হ'ব কিমান হ'ব আমি জানো যে ক্যাপাসিটৰৰ যেটো এনাৰ্জি এক্সপ্ৰেছনটো হৈছে U = half of CV². যদি এটো আমি ইকুইভ্যালেন্ট টু C' লৈছো C'(V²) সো C' ভ্যালুটো আমি উলিয়ালো কিমান 10 to the power -5 পুট কৰিলো আৰু তোমাক V টো দিয়া আছে V = কিমান ভোল্ট তুমি কানেকশন কৰিছা কম্বিনেশনটোৰ এক্ৰছত 100 ভোল্ট সো গতিকে আমি 10² 100 টো মই 10² লিখিছো যেটো V টো ওপৰত স্কয়াৰ আছে কাৰণে V² লিখিছো সো টোটাল পাৱাৰটো হ'ল 10 to the power 4 আৰু এতিয়া আমি সিম্পলিফাই কৰিলো এটো -5 পাৱাৰটো +4 -1 হৈ গল আৰু হাফ 0.5 into 10 to the power -1 or 5 into 10 to the power -2 joule
সো গতিকে আমাৰ অপচনটো হ'ব 5 × 10⁻² জুল তোমালোকৰ যেহেতু এই এমসিকিউ টাইপত নিদি কেতিয়াবা এটো এনেকেও দি দিব যে ফাইন্ড দা এনাৰ্জি stored in the combination সো একদম সহজ এটো নিউমেৰিকেলছ সো আশা কৰিছো তোমালোকে বুজি পাইছা এতিয়া আমি নেক্সট কোৱেশ্চনটোলে যাওঁ নেক্সট কোৱেশ্চনটো এতিয়া চোৱা এটো এটা খুব ইন্টাৰেষ্টিং এটা কোৱেশ্চন কৈছে যে a cube of side 0.1 মিটাৰ ইয়াত এটা কিউব এটা দিয়া আছে কিউবটোৰ সাইড এটা মই দেখাইছো এই ডায়াগ্ৰামটো ইয়াতে কিউবটোৰ সাইডটোৰ লেংথ দিয়া আছে তোমাক 0.1 মিটাৰ in a region where electric field এতিয়া চোৱা ইয়াতে ইলেক্ট্ৰিক ফিল্ড খনৰ ইন্টেন্সিটি দিয়া আছে 500x i cap এতিয়া আমি বুজি পালো যে i cap দিয়া আছে মানে i cap টোৱে কি বুজায় ইউনিট ভেক্টৰ along the x axis হেকাৰণে ইলেক্ট্ৰিক ফিল্ড খন কোন ফালে আছে x axis ৰ ফালে আছে ইয়াত x টো আছে মিটাৰত and e টো আছে নিউটন পাৰ কুলম ক্যালকুলেট the flux passing through the cube এটা তোমালোকক উলিয়াবলৈ কৈছে যে এই কিউবটোত নেট ফ্লাক্স কিমান আছে and the charge within the cube এতিয়া চোৱা আমাৰ ইলেক্ট্ৰিক ফ্লাক্স উলিয়াবলৈ আমি দুটা ফৰ্মুলা ইউজ কৰো এটা হৈছে ডেফিনেশন এতিয়া চোৱা ইলেক্ট্ৰিক ফ্লাক্স কি আছিল যে এখন যদি তুমি এখন প্লেন এখন লোৱা ইয়াতে ধৰি লোৱা তুমি প্লেন এখন লৈছা ইয়াৰ যেটো এই এৰিয়াটোৰ ইয়াৰ এৰিয়া এটো এৰিয়াটো যদি s হয় তেতিয়া এৰিয়াটোৰ নরমালি ইয়াকে কি বুলি কোৱা হয় এৰিয়া ভেক্টৰ বুলি কোৱা হয় এফালে যদি ইলেক্ট্ৰিক ফিল্ড এখন ই ইন্টেন্সিটিৰ থিটা এংগলত এফালে যায় তেতিয়া হলে the net flux through the surface phi equal to কি হয় es phi equal to e s cos of theta আমাৰ এইটোৱে হল মূল ফৰ্মুলাটো আমি এই ফৰ্মুলাটোৱে এপ্লাই কৰিম এই গুটেই নিউমেৰিকেলছটো এতিয়া আমাক ইয়াটা ইলেক্ট্ৰিক ফিল্ডখন দিছে আগতিকে ইলেক্ট্ৰিক ফিল্ডখন লাগিব আমাক এৰিয়াটো লাগিব ফ্লাক্স উলিয়াবলৈ আৰু থিটাটো লাগিব আৰু থিটা হৈছে s ভেক্টৰ এৰিয়া ভেক্টৰ আৰু ইলেক্ট্ৰিক ফিল্ডৰ মাজৰ এংগলটো এতিয়া চোৱা আমি যদি ইয়াত চাওঁ যে এই ফেজটোত এই কিউবটোৰ ছখন ফেজ আছে এই ছখন ফেজত আমি যদি চাওঁ ইয়াত অকল এই দুইখন ফেজ মই ইয়াত নামটো দিছো 1 and 2 এই দুইখন ফেজতহে আমি ফ্লাক্সটো পাম বাকি ফেজ গিখনত ফ্লাক্সটো কি হ'ব 0 হ'ব কেলে 0 হ'ব চোৱা তুমি যদি এই ফেজখন লোৱা এই ওপৰ এই ফেজখন লোৱা এই ফেজখনত যেটো এৰিয়া ভেক্টৰ s যেটো এৰিয়াটোৰ যেটো নরমাল s ভেক্টৰ বুলি কৈছো আমি হে s টো যেহেতু ইলেক্ট্ৰিক ফিল্ডখন কেনি আছে x এক্সিসৰ ফালে আছে তেতিয়া এই এংগলটো কি হৈ যাব 90 ডিগ্ৰী এংগল হৈ যাব সো এটো এংগল হ'ব এই এংগলটো হ'ব 90 ডিগ্ৰী সো যেতিয়া এংগলটো 90 ডিগ্ৰী হৈ যাব থিটা ইকুৱেল টু 90 ডিগ্ৰী হৈ গলে cos 90 ইকুৱেল টু কিমান 0 সো গতিকে ফ্লাক্সটো কি হৈ যাব 0 হৈ যাব সিমিলাৰলি তুমি এই ফেজখনটো যদি লোৱা এইখনটো ইয়াটো তোমাৰ এৰিয়া ভেক্টৰটো এফালে থাকিব সদায় মনত ৰাখিবা এৰিয়া যেটো নরমাল ভেক্টৰ হেতু সদায় এৰিয়াটো পৰা আউটৱাৰ্ড ডাইৰেকশনত হয় গতিকে ইয়াত তুমি যদি চোৱা ইয়াত ই টো সদায় x এক্সিসৰ ফালে আছে গতিকে ইয়াটো থিটা ইকুৱেল টু 90 ডিগ্ৰী হ'ব ঠিক আছে সো ইয়াটো ফ্লাক্সটো কি হ'ব 0 হ'ব তাৰ মানে সিমিলাৰলি তুমি এই ফ্ৰন্টৰ ফেজখন যদি চোৱা এই ফেজখনটো এৰিয়াটো তোমাৰ এফালে থাকিব ইলেক্ট্ৰিক ফিল্ডৰ লগত পাৰপেন্ডিকুলাৰ হ'ব 0 হ'ব সো গতিকে বাকি গুটেই চাৰিখন ফেজত ফ্লাক্সটো কি হৈ যাব 0 হ'ব হেকাৰণে আমি ফ্লাক্স অকল এই দুখন ফেজতে পাম 1 and 2 ফেজ গিখনত এতিয়া আমি হে ফেজ গিখনত ফ্লাক্সটো উলিয়াবৰ কাৰণে আমি ই লাগিব আৰু s লাগিব হেকাৰণে প্ৰথম আমি কিউবটোৰ ফেজ দুখনৰ এই ফেজ দুখনৰ এৰিয়াটো উলিয়াইছো এৰিয়া অফ ইচ ফেজ অফ দা কিউব গতিকে এৰিয়া উলিয়াবলৈ আমাৰ যেটো কিউব কৈছে ইয়াৰ এখন ফেজ কি হৈ যাব স্কয়াৰ হৈ যাব হেকাৰণে আমি স্কয়াৰ এৰিয়া অফ দা কিউব সাইড স্কয়াৰ গতিকে 0.1 কাৰণ সাইডৰ লেংথ দিয়া আছে তোমাক 0.1 সো এটো আমি এৰিয়া উলিয়ালো কিমান পালো 10 to the power 0.01 মিটাৰ স্কয়াৰ আমি ইয়াক 10 to the power -2 লিখিছো
এতিয়া আমি প্ৰথম কি উলিয়াম এতিয়া চোৱা এই যিখন ইলেক্ট্ৰিক ফিল্ড দিয়া আছে ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো x ৰ লগত চেঞ্জ হৈ থাকে ইয়াত ইলেক্ট্ৰিক ফিল্ডখন ইউনিফৰ্ম নহয় এটা কেতিয়াবা এই কোৱেশ্চনটো সেম দি দিয়ে যে 500 যদি i cap দিলেহেতেন ইয়াত ফ্লাক্সটো 0 হলহেতেন কাৰণ ইয়াত যিমানখিনি ফ্লাক্স সোমাব ইয়াত হিমানখিনি ফ্লাক্স ওলাই যাব নেট ফ্লাক্সটো 0 হ'ব কিন্তু ইয়াত কি হৈছে ইলেক্ট্ৰিক ফিল্ডটো ইউনিফৰ্ম নহয় মানে ডিসটেন্সৰ লগত এফালে যেতিয়া ইলেক্ট্ৰিক ফিল্ডখন গৈ থাকিব এফালে গৈ থাকিলে ইলেক্ট্ৰিক ফিল্ডখনত তাৰ ইন্টেন্সিটিটো ক্ৰমান্বয়ে চেঞ্জ হৈ গৈ থাকিব কাৰণ x টো ভেৰি হ'ব এতিয়া চোৱা এই ওপৰৰ ফেজখনত সৰি 1 নম্বৰ ফেজখনত আমি যদি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াও আমি প্ৰথম 1 নম্বৰ ফেজখনত মই ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াইছো E1 বুলি ধৰিছো 500 x i cap এতিয়া এই প্ৰথমৰ ফেজখন এই 1 নম্বৰ ফেজখন এই ফেজখন এই অৰিজিনৰ পৰা কিমান ডিসটেন্সত আছে এটো তোমাক দি দিছে কোৱেশ্চনটোত এই প্ৰথমৰ ফেজখন অৰিজিনৰ পৰা কিমান ডিসটেন্সত আছে 0.1 মিটাৰ ডিসটেন্সত হেকাৰণে x ৰ ভ্যালুটো আমি ললো 0.1 i cap সো মাল্টিপ্লাই কৰিলো কিমান পালো 50 i cap নিউটন পাৰ কুলম সো প্ৰথমৰ আমি কি উলিয়ালো এই ফেজখনত ইলেক্ট্ৰিক ফিল্ডৰ ইন্টেন্সিটি দি উলিয়ালো আৰু তোমাক দিয়ে দিছে যে ইলেক্ট্ৰিক ফিল্ডটো x এক্সিসৰ ফালে আছে গতিকে ফিল্ডখনৰ ডাইৰেকশন কি হ'ব x এক্সিসৰ ফালে হ'ব E1 ৰ সো ইয়াত আমি E1 টো এফালে দেখাইছো সো নেক্সট মই কি উলিয়াইছো সিমিলাৰলি মই হে তেনেকে 2 নম্বৰ ফেজখনত ইলেক্ট্ৰিক ফিল্ড উলিয়াইছো এতিয়া চোৱা 2 নম্বৰ ফেজখনত ইলেক্ট্ৰিক ফিল্ডটো 500 * 0.2 এটা 0.2 কেলে ললো এটা চোৱা এই সেকেন্ড ফেজখন চোৱা তোমালোকে এই সেকেন্ড ফেজখনত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াইছো সেকেন্ড ফেজখন অৰিজিনৰ পৰা কিমান ডিসটেন্সত আছে ঠিক আছে কিমান ডিসটেন্সত আছে ইয়াৰ পৰা ইয়ালৈকে 0.1 ইয়াৰ পৰা ইয়ালৈকে 0.1 মিটাৰ গতিকে টোটাল ডিসটেন্সটো কিমান হ'ব 0.2 মিটাৰ হেকাৰণে আমি এটো লৈছো কিমান x ৰ ভ্যালুটো 0.2 মিটাৰ আৰু কোন ফালে আছে i cap সো এটো মাল্টিপ্লাই কৰিলো কিমান হল 100 i cap নিউটন পাৰ কুলম এটা সো আমি ফ্লাক্স থ্ৰু ফেজ 1 উলিয়াইছো গতিকে ফ্লাক্সৰ ফৰ্মুলাটো কলো phi = e মই এৰিয়াটো s বা a ও লব পাৰো ইয়াত যদি মই a লৈছো ঠিক আছে বা ইয়াতে মই এৰিয়াটো s লিখিছো ইয়াতে মই a ও লব পাৰো এটাই কথাই এতিয়া সো আমি ফ্লাক্স উলিয়াইছো E1 a cos of theta এতিয়া আমি প্ৰথমৰ যিখন ফেজখনত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান আছিল 50 নিউটন পাৰ কুলম এৰিয়াটো কিমান আছিল 10 to the power -2 এটা cos of theta থিটাৰ ভ্যালুটো কিমান 180 ডিগ্ৰী এটা চোৱা প্ৰথম ফেজখনত ইয়াত যেটো এৰিয়া এটা ইলেক্ট্ৰিক ফিল্ডখন E1 টো x এক্সিসৰ ফালে আছে এফালে আছে এই ফেজখনৰ যেটো এৰিয়া যেটো a ভেক্টৰ লৈছো আমি a ভেক্টৰটো কোন ফালে আছে সদায় আউটৱাৰ্ড ডাইৰেকশনৰ ফালে থাকিব গতিকে তুমি যদি এই ফেজখনত চোৱা ইয়াত E1 আৰু a এৰ মাজৰ এই এংগলটো কিমান হ'ব 180 ডিগ্ৰী সো হেকাৰণে আমি লৈছো কিমান এংগলটো 180 ডিগ্ৰী লৈছো cos 180 হল -1 মাল্টিপ্লাই কৰিলো তো -150 * 10 to the power -2 or 5 * 10 to the power মই ইয়াৰ 5 * 10 * 10 to the power -2 কৰিলো এটো 10 to the power -1 হল সো এটো মই পইণ্টত লিখিলো 0.5 নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম সিমিলাৰলি মই সেকেন্ড ফেজখনত ফ্লাক্স উলিয়াইছো E2 a cos of 0 ডিগ্ৰী এটা চোৱা cos 0 ডিগ্ৰী মই কেলে ললো এই সেকেন্ড ফেজখনত চোৱা এতিয়া চোৱা ইয়াত ইলেক্ট্ৰিক ফিল্ডখন x এক্সিসৰ ফালে আছে এটা এই 2 নম্বৰ ফেজখনৰ যেটো এৰিয়া ভেক্টৰ a ভেক্টৰটো কোন ফালে থাকিব সদায় আউটৱাৰ্ড ডাইৰেকশন এটা ইয়াত E2 আৰু a একেটা ডাইৰেকশনত আছে হেকাৰণে ইয়াতে থিটা ইকুৱেল টু কিমান হ'ব ইয়াত এখন ফেজত থিটা ইকুৱেল টু তোমাৰ কিমান হ'ব 0 ডিগ্ৰী সো হেকাৰণে আমি এংগলটো লৈছো কিমান 0 ডিগ্ৰী লৈছো সো cos 0 1 a ভ্যালু হৈছে 10 to the power -2 E2 ভ্যালু আমি উলিয়ালো কিমান 100 i cap নিউটন পাৰ কুলম সো আমি সিম্পলিফাই কৰিলো
সো ফাইটোৰ ভ্যালু পালো 1 নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম সো মই ইয়াত এটা লাইন এটা লিখি দিছো অন দা আদাৰ faces of the cube the a vector is 90 degree so electric flux through them is 0 এটা আমাক খুদিছে যে কিউবটোৰ ভিতৰত নেট ফ্লাক্স কিমান নেট ফ্লাক্স উলিয়াবলৈ আমি প্লাস কৰি দিছো দুটা phi 1 minus 0.5 আছিল phi 2 1 আছিল সো আমি এড কৰি কিমান পালো 0.5 নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম সো দিস ইজ দা আনসাৰ ফৰ দা ফাৰ্স্ট কোৱেশ্চন সো গতিকে গোটেই কিউবটোত থকা ইলেক্ট্ৰিক ফ্লাক্স হল 0.5 নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম বেছি বস্তুটো মান কমপ্লিকেটেড নহয় একদম সিম্পল এটা কোৱেশ্চন আমি খালি জাস্ট ফ্লাক্সৰ ফৰ্মুলাটো বা ডেফিনেশনটো মনত ৰাখিলে হয় phi = EA cos থিটা এটা সোৱা তাত আৰু এটা কোৱেশ্চন দিয়া আছিল যে কিউবটোৰ ভিতৰত নেট চাৰ্জ কিমান কাৰণ চাৰ্জ থাকিলেহে তাত ফ্লাক্স আমি তাৰ পৰা পাম সো সেইকাৰণে আমি যেটো চাৰ্জ উলিয়াবৰ কাৰণে আমি কোনটো ল এপ্লাই কৰিব লাগিব গছ ল যেহেতু আমি তাত ফ্লাক্সৰ ভ্যালুটো উলিয়ালো phi টো উলিয়ালো phi = আমি জানো যে গছ ল কি q / epsilon naught q = epsilon naught into মই phi কৰি দিলো epsilon naught ৰ ভ্যালুটো 8.85 into 10 to the power minus 2 কুলম স্কয়াৰ পাৰ নিউটন পাৰ মিটাৰ স্কয়াৰ আৰু আমি যেটো ফ্লাক্স উলিয়াইছিলো ফ্লাক্সৰ ভ্যালুটো কিমান পাইছিলো 0.5 নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম এটা আমি যদি ইউনিট খিনি চাও ইউনিট খিনি এতিয়া সোৱা এটো পাৰ নিউটনে ক্যান্সেল গুছি গল পাৰ মিটাৰ স্কয়াৰ ক্যান্সেল গল এটা এটো মাল্টিপ্লাই কৰিলো 0.5 into 8.5 4.425 পালো এটা পাৱাৰটো আমি পালো সো এটো 10 to the power minus 12 8.85 সো এপসাইলন নটৰ ভ্যালুটো হল তোমালোকৰ 8.85 into 10 to the power minus 12 তে কুলম স্কয়াৰ পাৰ নিউটন পাৰ মিটাৰ স্কয়াৰ সো এটা মাল্টিপ্লাই কৰিলো আমি ইমানটো ভ্যালু পালো 4.425 into 10 to the power minus 12 কুলম সো আমি চাৰ্জটো উলিয়ালো আৰু এটো বুজি পাইছা এটা আমি নেক্সট কোৱেশ্চনটোলে আগবাৰো নেক্সট কোৱেশ্চনটোত কৈছে derive an expression for potential energy of an electric dipole এটো ডাইপোলৰ potential energy উলিয়াব লাগে in an external uniform electric field E এখন external electric field when is the potential energy of the dipole maximum and minimum দুটা কোৱেশ্চন হদিছে তাত প্ৰথমতে তোমাক ফৰ্মুলাটো উলিয়াবলৈ কৈছে derive the expression বুলি কৈছে potential energy expressionটো উলিয়াব লাগে আৰু কেতিয়া হে potential energy টো maximum হ'ব আৰু minimum হ'ব আমি হেতু ক'ব লাগে এটা সো আমি প্ৰথম কৈছো যে এটা ডাইপোল আমি জানো ডাইপোল হৈছে কি two equal and opposite charges separated by a small distance দুটা এটা মই ডাইপোল লৈছো ইয়াত plus q and minus q having charges এটো এটা ডাইপোল আৰু হে এখন ইলেক্ট্ৰিক ফিল্ড ইট ডাইপোলটোৱে কিমান এংগলত আছে সে থিটা এংগলত আছে হল এটা আমি এটা বস্তু এটা পাইছিলো যে when a dipole placed in an uniform electric field it experience a torque তো ডাইপোলটোৱে কি লাভ কৰে এটা টৰ্ক লাভ কৰে টৰ্ক মানে হৈছে কি rotational analog of force তাৰমানে লিনিয়াৰ মোশনত ফোর্সটোৱে যেটো কাম কৰে rotational মোশনত টৰ্কটোৱে এটা কাম কৰে মানে টৰ্কটোৱে বস্তু এটা ঘুৰায় এটা হে টৰ্কৰ এক্সপ্ৰেছনটো হৈছে কি ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড এখনত ডাইপোল এটাই পোৱা যেটো টৰ্ক পায় হে টৰ্কটো tau = pe sin থিটা এটো আমি ডাইৰেক্ট এক্সপ্ৰেছনটো ললে হৈ যাব tau = pe sin থিটা হে টৰ্কটোৱে কি কৰে এই যেটো টৰ্ক পালে ডাইপোলটোৱে হে টৰ্কটোৱে কি কৰিব হে টৰ্কটোৱে কি কৰিব ডাইপোলটোক ইলেক্ট্ৰিক ফিল্ডখনৰ লগত এলাইন কৰি দিব ঘুৰাই দিব যদি ডাইপোলটো থিটা এংগলত আছে থিটা এংগলৰ পৰা তাক 0 ডিগ্ৰী এংগললৈ লৈ আহিব মানে ইলেক্ট্ৰিক ফিল্ডৰ লগত প্যাৰেলাল কৰি দিব টৰ্কটো কামটো হেতু এতিয়া কথাটো হল আমাক হৈছে যে ডাইপোলটোৰ পটেনশিয়াল এনাৰ্জি এটা ডাইপোলটোৱে পটেনশিয়াল এনাৰ্জি কেতিয়া পাব আমি জানো যে যেতিয়া আমি
অবজেক্ট এটা বডি এটাৰ ওপৰত ৱৰ্ক কৰিম সেই ৱৰ্ক ডনটোৱে কি হ'ব তাৰ পটেনশিয়েল এনাৰ্জি এতিয়া আমি যদি ডাইপোলটো সে ইয়াৰ পৰা ইয়ালৈকে মই ডাইপোলটো ৰোটেট কৰিলো এফালে ডাইপোলটো মই ইয়াৰ পৰা ইয়ালৈকে তাক ৰোটেট কৰিলো কিমান এংগল ৰোটেট কৰিলো সে ডি থিটা স্মল এংগল এটা ললো মই ডি থিটা ৰোটেট কৰিম এগেইনষ্ট দিস টৰ্ক এই টৰ্কটোৰ অপোজিট ফালে মই তাক ৰোটেট কৰিম তেতিয়া হলে আমি কি কৰিব লাগিব ৱৰ্ক কৰিব লাগিব সো গতিকে ৰোটেশনাল মোশনত ৱৰ্ক ডন হ'ব dw ইকুৱেল টু tau ইনটু d থিটা যেনেকৈ আমি লিনিয়াৰ মোশনত dx ডিসপ্লেসমেন্ট হলে f ফোর্সৰ দ্বাৰা তেতিয়া হলে আমি ৱৰ্ক ডন লিখো f dx ঠিক তেনেকৈ ৰোটেশনাল মোশনত তোমাৰ ৱৰ্কটো হ'ব dw ইকুৱেল টু tau ইনটু d থিটা এতিয়া আমি এই টৰ্কৰ এক্সপ্ৰেছনটো এটো tau পুট কৰিলো pe sin থিটা ইনটু d থিটা এতিয়া হল কি এতিয়া ডাইপোলটো d থিটা এংগল ৰোটেট কৰোতে আমি কৰা ৱৰ্ক ডনটো উলিয়ালো pe sin থিটা d থিটা এতিয়া সোয়া ডাইপোলটো যেছে মই যদি থিটা 1 টু থিটা এংগল তাৰমানে থিটা 1 মানে কোনটো সে তুমি ডাইপোলটো ইনিশিয়ালি এখন ইলেক্ট্ৰিক ফিল্ড আছিল মই একেটা ডায়াগ্ৰামকে দেখাইছো ই সে হি ইনিশিয়ালি ডাইপোলটো ইয়াত আছিল এটো প্লাস কিউ to minus q এইটো সে থিটা 1 এংগল থিটা 1 এংগলত আছিল ডাইপোলটো তুমি ইয়ালৈকে ৰোটেট কৰিলা সে প্লাস q minus q মই তাক ইয়াৰ পৰা এইটো এংগল কিমান থিটা 2 সে মই ইয়াৰ পৰা ইয়ালৈকে তাক ৰোটেট কৰিলো ইনিশিয়ালি হি থিটা 1 এংগলত আছিল তাক আমি ফাইনালি কিমানটো এংগললে ৰোটেট কৰিলো থিটা 2 এংগললে ৰোটেট কৰিলো তেতিয়া হলে সো ইয়াৰ পৰা ইয়ালৈকে আমি ৰোটেট কৰোতে টোটাল ৱৰ্ক ডন কিমান হ'ব এতিয়া সো আমি d থিটা এংগল ৰোটেট কৰোতে যদি dw ৱৰ্ক হয় তেতিয়া হলে থিটা 1 ৰ পৰা থিটা 2 লৈকে হওঁতে কৰা ৱৰ্ক ডনটো উলিয়াবলৈ আমি dw ক ইন্টিগ্ৰেট কৰিব লাগিব আৰু সেই ইন্টিগ্ৰেশনটো কোৰ পৰা কলে কৰিম থিটা 1 ৰ পৰা থিটা 2 লৈকে সো গতিকে আমি dw ক ইন্টিগ্ৰেশন কৰিলো pe sin থিটা d থিটা এটা আমি পালো আৰু ইন্টিগ্ৰেশন অফ sin থিটাৰ ভ্যালুটো হৈছে মাইনাস cos থিটা এটো লিমিটটো আছে থিটা 1 টু থিটা 2 আমি লিমিট এই মাইনাস চিনটো এটা মাইনাসটা লাগিব এটা এই মাইনাস চিনটো আমি বাহিৰলৈ লৈ গৈ আহিলো তাপা লিমিটটো পুট কৰিলো প্ৰথম আপাৰ লিমিট cos থিটা 2 মাইনাস থিটাৰ জায়গাত cos থিটা 1 ঠিক আছে আৰু এই ৱৰ্ক ডনটোৱে কি হ'ব potential energy আমি কৈছিলো যে যেতিয়া ৱৰ্ক কৰিম তেতিয়া সেই ৱৰ্কটো ইজ stored as potential energy into the dipole তাৰপিছত ইয়াৰ মাইনাসটো মই কি কৰিলো এটো থিটা 1 টো আগলে লৈ আহিলো cos থিটা টো পিছলে লৈ গলো হেকাৰণে ইয়াত মাইনাসটো কি হৈ গল প্লাস হৈ গল সো দিস ইজ দা এক্সপ্ৰেছন ফৰ potential energy তোমালোকক প্ৰথম যেটো কোৱেশ্চন কৈছে এই এক্সপ্ৰেছনটো উলিয়াব লাগে ঠিক আছে এডখৰ নেক্সট দখ হদিছিলে যে when the potential energy minimum and maximum কেতিয়া মানে কি এংগলত বা কি পজিশনত ডাইপোলটো থাকিলে তাৰ পটেনশিয়াল এনাৰ্জিটো মিনিমাম হ'ব আৰু ম্যাক্সিমাম হ'ব সেই বস্তুটো দেখাবৰ কাৰণে মই এতিয়া ইয়াতে লিখিছো এটা চোৱা if the dipole rotated from theta 1 equal to 90 degree to theta 2 equal to theta degree এতিয়া সে এখন ইলেক্ট্ৰিক ফিল্ড ইয়াত ইলেক্ট্ৰিক ফিল্ড এখন আছিল আমি লৈছো সে ডাইপোলটো ইনিশিয়ালি হি ইয়াত আছিল এনেকে আছিল এটো প্লাস কিউ এটো সে মাইনাস কিউ হি ইনিশিয়ালি ইয়াত আছিল তো ইনিশিয়ালি মানে যেটো ইয়াত ইনিশিয়াল এংগলটো আমি সদায় থিটা 1 বুলি লম থিটা 1 তাৰমানে হি যদি 90 পৰা এফালে ঘুৰে থিটা 1 টু 90 এফালে ফাইনাল এংগলটো আমি থিটা বুলি লম হি যদি এফালৰ পৰা এফালে ঘুৰে তেতিয়া আমি তাক ইনিশিয়ালটো থিটা 1 ফাইনালটো থিটা 2 এটা হি 90 ডিগ্ৰীত আছিল সে এই ডাইপোলটো হি এফালে ঘুৰিলে প্লাস কিউ মাইনাস কিউ সে এটো এংগল কিমান হল এটো এতিয়া থিটা 2
ইকুৱেল টু মই থিটা ল'ম আৰু এইটো এংগল মই লৈছোঁ থিটা 1 ইকুৱেল টু 90 ডিগ্ৰী তাৰমানে এটা ডাইপোলটো এইফালে ঘূৰিব এটা ইয়াতে চোৱা কথাটো হ'ল এতিয়া আমি ডাইপোলটো আগতে লৈছিলোঁ যে সি সেই যিটো টৰ্ক পাব সিটা টৰ্কটো এইফালেহে পাব ডাইপোলটোৱে টৰ্কটো ইলেক্ট্ৰিক ফিল্ডখনৰ পৰা পোৱা টৰ্কটো ইলেক্ট্ৰিক ফিল্ডখনে তাক এইফালে ৰটেট কৰিব এতিয়া ইয়াতে কি হ'ব আমি কিন্তু ডিৰাইভ কৰোঁতে যেতিয়া পটেনচিয়েল এনাৰ্জিটো উলিয়াইছিলোঁ আমি ৱৰ্কটো এইফালে কৰিছিলোঁ এতিয়া যেতিয়া আমি ডাইপোলটোৱে ৰটেট কৰিম এগেইনষ্ট দিছ টৰ্ক দেন তেতিয়া আমি ৱৰ্ক ডন অন দি ডাইপোল হ'ব তেতিয়া আমি ৱৰ্ক কৰিব লাগিব কিন্তু যদি ডাইপোলটো সি এইফালে ৰটেট হয় তেতিয়া ৱৰ্ক ডন বাই দি ডাইপোল হ'ব আৰু তেতিয়া সেই ৱৰ্কটো কোনে কৰিব এই টৰ্কটোৱে নিজেই কৰিব এই টৰ্কটো আকৌ ক'ৰ পৰা পাইছে ইলেক্ট্ৰিক ফিল্ডখনৰ পৰা পোৱা পাইছে চ' সেইকাৰণে ৱৰ্ক ডন কি হ'ব বাই দি ডাইপোল হ'ব যেতিয়া ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ পৰা পোৱা টৰ্কটোৱে ৱৰ্ক কৰিব চ' সেইকাৰণে আমি ইফ দ্য ডাইপোল ৰটেটেড ফ্ৰম থিটা 1 ইকুৱেল টু 90 ডিগ্ৰী টু থিটা 2 ইকুৱেল টু থিটা ডিগ্ৰী দেন তাৰ পটেনচিয়েল এনাৰ্জিটো কিমান হ'ব cos 90 লিখিলোঁ থিটা 1 and cos থিটা 2 ইকুৱেল টু থিটাই লিখিছোঁ মই চ' গতিকে ৱৰ্ক ডনটো কিমান হ'ব মাইনাছ PE cos থিটা তাৰমানে বুজি পাইছা আমি ৱৰ্ক ডনটো যদি উলিয়াওঁ ৱৰ্ক ইকুৱেল টু আমি কি পাইছিলোঁ PE cos of থিটা 1 টো আমি 90 ডিগ্ৰী লৈছোঁ মাইনাছ cos of থিটা 2 ইকুৱেল টু কিমান লৈছোঁ মই থিটা লৈছোঁ এতিয়া cos 90 ডিগ্ৰী কিমান 0 চ' গতিকে কিমান হ'ব PE মাইনাছ cos থিটা আৰু কিমান মাইনাছ PE cos of থিটা এইটো যদি 90 ডিগ্ৰীৰ পৰা সি থিটা এংগুললৈ ঘূৰে ঠিক আছে চ' সেইকাৰণে ৱৰ্ক ডনটো কি হ'ল মাইনাছত ওলালে আৰু ৱৰ্ক ডন মাইনাছ মানে কি যেতিয়া ৱৰ্ক ডন মাইনাছ হয় তেতিয়া বাই দি বডি হয় সেইকাৰণে ৱৰ্ক ডনটো ইয়াত কোনে কৰিছে ইলেক্ট্ৰিক ফিল্ডখনৰ পৰা পোৱা টৰ্কটোৱে কৰিছে যদি আমি বস্তুটো এনেকৈ চাব পাৰোঁ যদি তুমি যদি তাক থিটা 1 ইকুৱেল টু থিটাৰ পৰা থিটা 2 ইকুৱেল টু 90 লৈকে ঘূৰোৱা তাৰমানে যদি সি ইনিচিয়েলি ইয়াত থাকে তুমি ইয়ালৈকে যদি ঘূৰোৱা তেতিয়া তুমি থিটা 1 টু থিটা ল'বা থিটা 2 টু 90 ডিগ্ৰী ল'ব লাগিব তেতিয়া আমি এই যিটো এক্সপ্ৰেছনটো কিহত ওলাব প্লাছত ওলাব হ'ল তেতিয়া তুমি থিটা 1 টু 90 ডিগ্ৰী থিটা ল'লা আৰু cos কিমান হ'ল থিটা 2 টু মই 90 ডিগ্ৰী ল'লোঁ cos 90 কিমান হৈ গ'ল 0 হৈ গ'ল মই এইটো কথা কৈছোঁ তোমালোকে চোৱা যদি মই W ইকুৱেল টু PE ইয়াৰ পৰা যদি ইয়ালৈ ঘূৰাওঁ তাৰমানে থিটা 1 টু মই থিটা লৈছোঁ থিটাৰ পৰা যদি মই থিটা 2 ইকুৱেল টু 90 ডিগ্ৰীলৈকে ঘূৰাওঁ এতিয়া cos 90 কিমান হ'ল 0 হ'ল এতিয়া কিমান হ'ব PE cos of থিটা ঠিক আছে এতিয়া চোৱা ইয়াতে কিহত ওলালে ৱৰ্কটো পজিটিভ ৱৰ্ক ওলালে চ' গতিকে এইটো ৱৰ্ক ডন অন দা বডি হৈছে সেইকাৰণে ইয়াত পজিটিভ ৱৰ্ক চ' গতিকে পজিটিভ ৱৰ্কৰ কাৰণে যিটো পটেনচিয়েল এনাৰ্জি হ'ব সেইটো পজিটিভত ওলাব যদি নেগেটিভ ৱৰ্কৰ কাৰণে যিটো পটেনচিয়েল এনাৰ্জি হ'ব সেইটো নেগেটিভত ওলাব সেইকাৰণে এইটো আমি নেগেটিভত লৈছোঁ এতিয়া কথাটো হ'ল আমাক সুধিছে যে কেতিয়া মেক্সিমাম হ'ব এতিয়া ইউ ভেলুটো এতিয়া চোৱা when থিটা ইকুৱেল টু যদি 90 ডিগ্ৰী হয় ঠিক আছে ডাইপোলটো যদি ইলেক্ট্ৰিক ফিল্ডখনত কেনেকৈ থাকে এখন ইলেক্ট্ৰিক ফিল্ড যদি 90 ডিগ্ৰীকৈ থাকে এই পজিশ্যনটোত যদি থাকে 90 ডিগ্ৰী থিটা ইকুৱেল টু 90 ডিগ্ৰী cos 90 কিমান হৈ যায় 0 হৈ যায় আমি জানো চ' গতিকে পটেনচিয়েল এনাৰ্জিটো 0 হ'ব 0 মানে মিনিমাম চ' গতিকে ডাইপোলটো যদি ইলেক্ট্ৰিক ফিল্ডখনৰ লগত পাৰপেণ্ডিকুলাৰলি থাকে দেন পটেনচিয়েল এনাৰ্জি ইজ মিনিমাম মেক্সিমাম কেতিয়া হ'ব মেক্সিমাম হ'বলৈ হ'লে থিটাৰ ভেলুটো কিমান হ'ব লাগিব 180 ডিগ্ৰী হ'ব লাগিব 180 হ'লে cos 180 মাইনাছ 1 পটেনচিয়েল এনাৰ্জিটো মেক্সিমাম পটেনচিয়েল এনাৰ্জি PE চ' গতিকে এতিয়া পটেনচিয়েল এনাৰ্জিটো মেক্সিমাম হ'বলৈ হ'লে কেনেকুৱা হ'ব লাগিব যে ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত এণ্টি পেৰেলেলকৈ থাকিব লাগিব তাৰমানে তাৰ যিটো ডাইপোল মোমেণ্ট পি ভেক্টৰ আমি জানো যে পি ভেক্টৰ ডাইৰেকশ্যনটো সদায় কেনি থাকে মাইনাছ কিউৰ পৰা প্লাছ কিউ ফালে থাকে তাৰমানে পি ভেক্টৰ আৰু ই ভেক্টৰৰ ডাইৰেকশ্যনটো অপজিট হ'ব লাগিব তাৰমানে মাইনাছ কিউটো এইফালে থাকিব লাগিব প্লাছ কিউটো এইফালে থাকিব লাগিব তেতিয়া এংগলটো কি হ'ব 180 ডিগ্ৰী তাৰমানে এইটো ডাইপোলটোৰ P
ভেক্টৰ আৰু এটো ইলেক্ট্ৰিক ফিল্ড খনৰ ই ভেক্টৰ সো এই এংগলটো কিমান হ'ব লাগিব 180 ডিগ্ৰী হলে ডাইপোলটো কি হ'ব যেটো পটেনশিয়াল এনাৰ্জিটো ম্যাক্সিমাম হ'ব সো এটো তোমালোকৰ প্ৰথমটোৰ আনসাৰ হিমান টান নহয় বস্তুটো অকমান প্ৰেক্টিস কৰিলে হৈ যাব এতিয়া আমি নেক্সট কোৱেশ্চনটোলে যাওঁ তাৰ যেটো নেক্সট কোৱেশ্চন এটা দিয়া আছিলে Question to this an electric dipole consists of a point charge minus 1 pc and plus 1 pc. Pc mane buji paisa picocoulomb. Located at 0,0 and 3 millimeter, 4 millimeter respectively in xy plane. An electric field, to electric field dia ase 100 volt per meter I cap. X axis of phale ase is switched on in the region tat ekhon electric field di dia hol dipole tut find the torque tau acting on the dipole etia dipole tut torque uliabo lage eta so ei question tu tumalokor textbook ot exercise duta man question dia ase numericals ekdom easy tat theta dia ase dipole moment dia ase electric field dia ase just formula to apply koi ami torque tu uliabo lage kintu iat bostu to okoman ami belek dhorone koibo lagibo দেছোৱা এতিয়া ডাইপোলটো ক'ত আছে তাৰ এটা চাৰ্জ এতিয়া চোৱা এটো আমি xy প্লেন এখন ললো এটো হৈছে অৰিজিন এই অৰিজিনটোৰ কোঅৰ্ডিনেটটো ইয়াৰ কোঅৰ্ডিনেটটো সে পইণ্টটো a লৈছো মই এটা কোঅৰ্ডিনেটটোৰ এই পইণ্টটোৰ কোঅৰ্ডিনেটটো কিমান হ'ব a অৰিজিনৰ কোঅৰ্ডিনেট 0,0 এটা চাৰ্জ ইয়াত আছে 0,0 কোঅৰ্ডিনেটত থকা চাৰ্জটো কিমান -1 PC second charge to code ase dipole tur 1 PC to 3,4 point to ase eto 3,4 xy plane ot a point to hol 3,4 eta so ami dipole etat torque uliabo lage ami torque or expression to kiman hoy tau equal to pe sin theta eta amak p lagibo e lagibo sin theta lagibo aro tare jito dipole moment p equal to kiman hoy q into twice etia so amak torque uliabole egita value lagibo p lagibo e to dia ase given e equal to tumak dia ase given e value to tumak di dise kiman 1000 volt per meter kuntu direction ot ase I cap direction ot ase etu di dise okol e value to he dia ase p to tumak dia nai theta value to dia nai kintu e coordinate gita di dise ta he coordinate gitar pora ami e gita value keneke uliam swa The prothom amak dipole moment lagibo dipole momentor value to uliabole amak q into twice e q to dia ase charge gita tumak dia ase charge q equal to dise kiman 1 pc pc mane p mane pico kiman 1 pc means 10 to the power -12 coulomb ha to dia ase eta amak dipole length to di dia nai dipole length to nai dia কিন্তু কোঅৰ্ডিনেট গিটা দিয়া আছে আমি ডাইপোলৰ লেংথটো কেনেকৈ উলিয়াম এটা সো এ পইণ্টৰ কোঅৰ্ডিনেট 3,4 means এ পইণ্টটো মানে 1 pc চাৰ্জটো x এক্সিসৰ পৰা আছে 4 mm ডিসটেন্সত y এক্সিসৰ পৰা আছে 3 mm ডিসটেন্সত সো a পৰা c লৈকে এটো c পইণ্ট লৈছো মই কিমান হ'ব 3 mm সো আমি ab টো ডাইপোল নহয় জানো এটা ab ডাইপোলটোৰ লেংথ কিমান হ'ব আমি উলিয়াবলৈ কি ল ইউজ কৰিম পাইথাগোৰাছ ল টো ইউজ কৰিলা So Pythagoras law to use koilo moi ab square equal to ac square plus bc square mane 3 square plus 4 square amar kiman lale ab equal to square root of 9 plus 16 equal to kiman hobo square root of 25 palu is equal to kiman hol 5 hol 5 mm hol so gotike he ab length to hoise dipole length gotike ab er jitu length হেতু হৈছে তোমাৰ ডাইপোলৰ লেংথ আমি কিমান পালো 5 mm আৰু আমি মিলিমিটাৰ টক মিটাৰলে কনভাৰ্ট কৰিলো 5 into 10 to the power -3 মিটাৰ সো আমি ডাইপোলৰ লেংথ পালো চাৰ্জ টু জানো নেক্সট বস্তুটো হল এই থিটাটো এটা সোৱা থিটা মানে হল সে কোনটো এটো হৈছে ইলেক্ট্ৰিক এখন হৈছে ইলেক্ট্ৰিক ফিল্ডটো তোমাক x এক্সিসৰ ফালে দিয়া আছে হল
এটা এইটো হৈছে ডাইপোল ডাইপোলৰ যেটো ডাইপোল মোমেন্টৰ ডাইৰেকশন p ভেক্টৰ ডাইৰেকশনটো সদায় কেনি থাকে মাইনাসৰ পৰা প্লাস হলে সো p ভেক্টৰটো এফালে আছে সো গতিকে p ভেক্টৰ আৰু e ভেক্টৰৰ মাজৰ যেটো এংগল এটোৱে হৈছে কি থিটা তাৰমানে ইয়াত থিটা কোনটো হ'ব এই এংগলটোৱে হ'ব থিটা আমাক থিটাটো লাগিব এটা চোৱা থিটাটো আমি আকৌ সিঙ্গল কে থিটাটো উলিয়াবলৈ দৰকাৰ নাই যেহেতু আমাক sin থিটা লাগে সেইকাৰণে আমি sin থিটাৰ ভ্যালুটো ডাইৰেক্ট ABC ট্ৰায়াঙ্গলটোৰ পৰা আমি উলিয়াব পাৰো এটা চোৱা from AB triangle ABC ললো sin থিটা ইকুৱেল টু p/h এটা p হলে কোনডাল হ'ব এটো থিটা ললে এডাল পারপেন্ডিকুলার হল এটো 90 ডিগ্ৰী এডাল হাইপোটেনিয়াস হল অপোজিট ডাল এডাল বেস হল সো গতিকে p/h মানে 4/5 সেইকাৰণে sin থিটাৰ ভ্যালুটো মই কিমান লৈছো 4/5 এতিয়া আমি সব ভ্যালুখিনি পুট কৰি সিম্পলিফাই কৰিছো q টো হৈছে 1 * 10 to the power -12 এটো পিকো কুলমত আছিল ডাইপোলৰ লেংথটো আছিল 5 * 10 to the power -3 ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটি দিয়া আছে 1000 sin থিটাৰ ভ্যালুটো আমি দিয়া আছে পালো আমি 4/5 আৰু আমি সিম্পলিফাই কৰিলো আফলে 5 পাৱাৰটো হল -12 10 to the power -3 10 to the power -15 হল 1000 লিখিলো মই 10 কিউব into 4 মানে এই 5টোৱে মই কি কৰিলো কেনসেল কৰি দিলো অকল 4 থাকিলে সো গতিকে আমি 4 into কিমান হল 10 to the power -12 নিউটন মিটাৰ সো দিস ইজ দা টৰ্ক সো বুজিপালা সো এনেকুৱা ধৰণৰ কোৱেশ্চনটো আহিব তোমালোকক এবাৰ মানে কোৱেশ্চন প্যাটাৰ্নটো অলপ চেঞ্জ হ'ব হা পুৰা তোমালোকৰ এপ্লিকেশন বেসড হ'ব তুমি নিজে বস্তুটো অকমান চিন্তা কৰিব পাৰিব লাগিব সো এতিয়া আমি নেক্সট কোৱেশ্চনটোলে যাওঁ এতিয়া চোৱা নেক্সট কোৱেশ্চনটো কি কৈছে an electric dipole এটো ডাইপোলৰ কোৱেশ্চন ডাইপোলটো খুব ইম্পৰ্টেন্ট an electric dipole moment দিয়া আছে p vector equal to p I cap মানে x axisৰ ফালে আছে ডাইপোলটো কেনেকে আছে x axisত আছে consisting of charge -q and +q separated by a distance twice a is placed along the x axis with its center at the origin তাৰমানে ডাইপোলটো মিড পইণ্টটো কথা কৈছে so that the potential v due to this dipole at a point x is equal to 1/4 pi epsilon naught p vector dot I cap by x square এটা তোমাক এই এক্সপ্ৰেছনটো ডিৰাইভ কৰিবলৈ কৈছে এতিয়া তোমালোকে এই কোৱেশ্চনটোৰ যেটো থিওৰিটো তোমালোকৰ বুকখনত তোমালোকে সলভ কৰিছিলা উলিয়াইছিলা ডিৰাইভ কৰিছিলা তাত এনেকৈ আছিল ইলেক্ট্ৰিক potential due to an electric dipole at any point any point at উলিয়াইছিলা তাৰমানে তাত তোমালোকৰ এনেকুৱা ডায়াগ্ৰাম এটা আছিল এটো এনেকৈ ডাইপোলটা লৈছিলা +q -q ইয়াতে এটা পইণ্ট এটা লৈছিলা হল ইয়াৰ পৰা r ডিসটেন্সত এটো থিটা এংগল আছিল সো আমি এনেকুৱা এটা ডাইপোলৰ ইয়াত পটেনশিয়াল উলিয়াইছিল সেই বস্তুটোৱে খালি কোৱেশ্চনটো দিছে যে ডাইপোলটো x এক্সিসত আছে এফালে আমি এডাল x এক্সিস লৈছো এফালে আছে x এফালে x ড্যাশ এক্সিস y ড্যাশ এক্সিস এটা এটো এটা ডাইপোল বুজিছনে এটো এটা আমি ডাইপোলটা লৈছো এটো ডাইপোল আৰু ডাইপোলটোৰ যেটো মিড পইণ্টটো ক'ত আছে অৰিজিনত আছে এটো ওত আছে এটা ইয়াতে এটা চাৰ্জ -q এটো +q আৰু +q -q মাজৰ ডিসটেন্সটো টুৱাইছে তাৰপাছত কৈছে যে কোৱেশ্চনটোত x এক্সিসতে এটা পইণ্ট এটা আছে p এটো p পইণ্ট এটা লৈছো মই p পইণ্টটো এই সেন্টাৰৰ পৰা কিমান ডিসটেন্সত আছে x ডিসটেন্সত আছে আৰু এই পইণ্টটোত আমি পটেনশিয়াল উলিয়াব লাগে এটা পটেনশিয়ালৰ যেটো সুপাৰপজিশন প্ৰিন্সিপল আমি যদি দুটা চাৰ্জ থাকে পটেনশিয়ালটো টোটাল পটেনশিয়ালটো উলিয়াবলৈ আমি কি কৰিব লাগিব এলজেব্ৰিক সাম কৰিব লাগিব তাৰমানে +q টোৰ কাৰণে ইয়াত পটেনশিয়াল উলিয়াম -q টোৰ কাৰণে ইয়াত পটেনশিয়াল উলিয়াম হল আৰু সেই +q বা -q কাৰণে পটেনশিয়ালটো উলিয়াবৰ কাৰণে আমি এটা ফৰ্মুলা পাইছিলো যে এটা পইণ্ট চাৰ্জ +q ৰ পৰা r ডিসটেন্সত এই পইণ্টত পটেনশিয়ালটো কিমান হয় v = 1/4 pi epsilon naught q by r সো এই ফৰ্মুলাটো আমি এপ্লাই কৰিম সো +q পৰা r ডিসটেন্সত পটেনশিয়াল এতিয়া সো আমি প্ৰথম এই
প্লাছ কিউটোৰ কাৰণেও ইয়াত এটা পটেনচিয়েল থাকিব মাইনাছ কিউৰ কাৰণেও ইয়াত পটেনচিয়েল থাকিব প্ৰথম আমি ইছে এটো উলিয়ালো প্লাছ কিউৰ কাৰণে পটেনচিয়েলটো উলিয়ালো ভি প্লাছ কিউ লিখিছো মই এটা সব পটেনচিয়েলটো উলিয়াবলৈ আমাক 1/4 পাই এপসাইলন নট কিউ বাই কিউ কিউ আৰ লাগিব নহয় এতিয়া এই চাৰ্জটোৰ পৰা এই পি পইণ্টটোলৈ ডিষ্টেন্সটো কিমান হ'ব ইয়াৰ পৰা ইয়ালৈকে ডিষ্টেন্সটো ইয়াৰ পৰা ইয়ালৈকেহে ডিষ্টেন্সটো লাগিব তোমাক চাৰ্জটোৰ পৰাহে ডিষ্টেন্সটো লাগিব এটা চোৱা পি পৰা অ লৈকে এক্স আৰু অ পৰা এ প্লাছ কিউ লৈকে ডিষ্টেন্সটো এ এটো এ কেলে হ'ল কাৰণ ডাইপোলটোৰ লেংথ টুৱাইছ এ গতিকে ইয়াৰ মিড পইণ্টৰ পৰা ইয়ালে এ হ'ব ইয়াৰ পৰা ইয়ালে মাইনাছ কিউলে কিমান হ'ব এ হ'ব গতিকে এই প্লাছ কিউৰ পৰা পি লে ডিষ্টেন্সটো কিমান হ'ব x minus a সো গতিকে হে কাৰণে আমি কি লিখিলো r জেগাত x minus a সো এটো প্লাছ কিউৰ কাৰণে পটেনচিয়েলটো পালো সিমিলাৰলি আকৌ যদি এই মাইনাছ কিউৰ কাৰণে আমি p পইণ্টত পটেনচিয়েলটো উলিয়াও এটা চোৱা চাৰ্জটো মাইনাছ হলে মাইনাছ কিউ ল'ব লাগিব সো মাইনাছ 1/4 পাই এপসাইলন নট ডিষ্টেন্স লাগিব মাইনাছ কিউৰ পৰা p লে ডিষ্টেন্সটো কিমান হ'ব p পৰা o লৈকে x o পৰা আকৌ মাইনাছ কিউ লে কিমান স্মল a সো গতিকে টোটাল ডিষ্টেন্সটো হ'ব x plus a সো গতিকে নেট পটেনচিয়েলটো আমি উলিয়াবলে v plus q আৰু v minus q কি কৈছো এলজেব্ৰিক সাম কৰিব লাগিব সো আমি দুটা সাম কৰিলো সাম কৰি আমি পালো q/4 পাই এপসাইলন নট আমি কমন ললো x minus a x plus a হোল ইনটু x minus a তো আমি এলসিএম ললো এলসিএম লৈ তো আমি সিম্পলিফাই কৰিলো ইয়াতে তোমাৰ x plus a x minus a আমি সিম্পলিফাই কৰি পালো q into twice a by এটা সোয়া q into twice a মানে আকৌ কি ডাইপোল মোমেন্ট p আমি প্লেস কৰিলো সো গতিকে আমি পালো x square minus a square so this is the expression for potential কিন্তু আমাক কোৱেশ্চনটো সুধিছে যে এটা এটো আনসাৰটো নহয় তোমাক সুধিছে যে when x is যেতিয়া very very greater than a হ'ব তেতিয়া পটেনচিয়েলটো কিমান হ'ব এটা সোয়া ইয়াত যদি x is very very greater than a হয় then we can neglect a square ইয়াতে আমি যদি x ৰ ভ্যালুটো 8 কো বেছি ডাঙৰ হৈ যায় তেতিয়া আমি x স্কয়াৰ পৰা a স্কয়াৰটো মাইনাস নকৰিলো আনসাৰটো একেই ওলাব সেই কাৰণে আমি ইয়াত a স্কয়াৰটো ইগনোৰ কৰিছো নেগলেক্ট কৰিছো গতিকে p বাই কি হ'ল x স্কয়াৰ সো দিস ইজ দা এক্সপ্ৰেছন যেটো আমাক আনসাৰ হদিছে তোমালোকে অকল এই দখলৈকে উলিয়াই থৈ আহিলে নহব কিন্তু এই কন্ডিশনটো যেটো আমাক দি দিছে সো এই কাৰণে আমাক এই বস্তুটো উলিয়াব লাগিব সো v = q/4 পাই এপসাইলন নট p বাই x স্কয়াৰ সো এটো পটেনচিয়েলৰ সেকেন্ড চেপ্টাৰটো এটা কোৱেশ্চন আছিল এতিয়া আমি নেক্সট কোৱেশ্চনটো লৈ আগবাই যাও তাৰ যেটো সেকেন্ড পাৰ্টটো কোৱেশ্চনটো কৈছে যে টু আইসোলেটেড metallic sphere S1 and S2 of radius 1 cm and 3 cm respectively are charged such that both have the same charge density 2/pi into 10 to the power minus 9 coulomb per meter square. They are placed far away from each other and connected by a thin wire. Calculate the new charge on sphere S1. It is what? That question to this is a দুটা sphere. এটো এটা sphere লৈছো S1 ইয়াৰ ৰেডিয়াসটো তোমাক দিয়া আছে R1 = 1 cm ইয়াত চাৰ্জ এখিনি আছে আৰু এটা sphere দিছে S2 ইয়াতো চাৰ্জ আছে আৰু ইয়াৰ ৰেডিয়াসটো তোমালোকক দিছে R2 = 3 cm ঠিক আছে সো এটো দিছে আৰু দুইটাৰে যেটো চাৰ্জ ডেনসিটি সিগমাৰ ভ্যালুটো দি দিছে 2/pi into 10 to the power minus 9 coulomb per meter square আৰু ইয়াৰো চাৰ্জ ডেনসিটি সিগমা = 2/pi into 10 to the power minus 9 coulomb per meter square এটো তোমাক দি দিছে এটা তোমাক সুধিছে যে এই দুইটা স্ফিয়াৰ এতিয়া সোয়া ইয়াতে মই চাৰ্জ লৈছো +q1 ইয়াতে চাৰ্জ লৈছো এই বডিটোত +q2 সে ইয়াৰ পটেনচিয়েলটো v1 s1 ৰ আৰু s2 ৰ পটেনচিয়েলটো সে
V2 যে চাৰ্জ থাকিলে পটেনচিয়েল থাকিব এতিয়া চোৱা আমাৰ কথাটো হ'ল কুৱেশ্যনটো সুধিছে যে এই দুইটা স্ফিয়াৰ যেতিয়া আমি কানেক্ট কৰি দিম S1 টোক আৰু S2 টোক এডাল তুমি থিন ৱায়াৰে কানেক্ট কৰি দিলা থিন ৱায়াৰ এডালে কানেক্ট কৰি দিলা এতিয়া কানেক্ট কৰি দিয়াৰ পিছত এই S1 ত চাৰ্জটো কিমান হ'ব কানেক্ট কৰি দিয়াৰ পিছত S1 ত চাৰ্জটো কিমান হ'ব কোৱেশ্যনটো আকৌ এবাৰ আমি চাই লওঁ টু আইসোলেটেড মেটালিক স্ফিয়াৰ আইসোলেটেড মানে দুটা সম্পূৰ্ণ সেপাৰেট কে আছে S1 S2 ৰেডিয়াস দিয়া আছে 1 cm 3 cm চাৰ্জড both have the same charge density 2 by pi into 10 to the power minus 9 coulomb per meter square they are placed far away from each other and connected by thin wire calculate the new charge on sphere S1 ঠিক আছে এটা কথাটো হল সোয়া এতিয়া আমি কানেকশন কৰি দিয়া পাছত চাৰ্জটো কিমান হ'ব এতিয়া প্ৰথম আমি কি কৰিব লাগিব এই S1 আৰু S2 ত চাৰ্জটো উলিয়াই ল'ব লাগিব এতিয়া আমি জানো যে চাৰ্জ ডেনসিটি তোমালোকে এটো পাইছা লিনিয়াৰ ডিস্ট্ৰিবিউশন অফ চাৰ্জত চাৰ্জ ডেনসিটি সিগমা ইকুৱেল টু কি হ'ব q by a sigma equal to q by a or q equal to sigma into a আমি এই বস্তুটো এপ্লাই কৰিম সো আমি সদা লিখাও charge on S1 that's why S1 ত চাৰ্জটো কিমান হ'ব মইটো q1 বুলি লওঁ q1 is equal to sigma a1 a1 হল S1 or area A1 হল S1 or area তা sigma to কিমান দিয়া আছে 2 by pi into 10 to the power minus 9 into এটা সোয়া এটো sphere area কিমান 4 pi r square r মানে কিমান দিয়া আছে 1 cm আমি যদি মিটাৰলে কনভাৰ্ট কৰো কিমান হ'ব 10 to the power minus 2 square 4 pi r square r1 to meter centimeter আছে 1 cm equal to 10 to the power minus 2 meter whole square এটা এটো pi to আমি ক্যান্সেল কৰি দিলো so 2 4s are 8 into এটা minus 4 minus 9 10 to the power minus 13 coulomb so q1 not charge to S1 not charge to hol 8 into 10 to the power minus 13 coulomb so similarly আমি যদি charge উলিয়াও charge on S2 q2 equal to হবো sigma a2 যেটা ডেনসিটি একেটাই কিন্তু ইয়াৰ আমি যেটো সারফেস এরিয়াটো লৈছো a2 so গটিকে sigma equal to দিয়া আছে তোমাক 2 by pi into 10 to the power minus 9 into 4 pi r square এতিয়া ইয়াতে r to কিমান s to sphere 3 cm আমি মিটাৰলে কনভাৰ্ট কৰো 3 into 10 to the power minus 2 square और ইয়াতে pi to cancel গুছি গল pi cancel কৰি দিলো so 8 into 10 to the power minus 9 into 9 into 10 to the power minus 4 whole 8 9s are 72 into 10 to the power minus 13 coulomb so আমি q1 আৰু s1 আৰু s2 ত আমি প্ৰথম চাৰ্জটো উলিয়ালো ঠিক আছে এটা সোয়া আমি q ইয়াতে q2 so q2 is greater than q1 is greater than q1 q2 চাৰ্জটো বেছি আছে কাৰণ 72 কুলম আছে এতিয়া কি হল যেতিয়া আমি কানেক্ট কৰি দিম চাৰ্জটো ফ্লো হ'ব চাৰ্জটো কোৰ পৰা কোলে ফ্লো হ'ব
S1 ৰ পৰা S2 লৈ যাব নে S2 ৰ পৰা S1 লৈ আহিব এতিয়া হল কি যেতিয়া পজিটিভ চাৰ্জ হয় ইয়াত আমাক যেটা চাৰ্জ ডেনসিটিটো পজিটিভত দিয়া আছে আমি পজিটিভ চাৰ্জ লৈছো যেতিয়া চাৰ্জটো পজিটিভ হ'ব পজিটিভ চাৰ্জ তো সদায় কোৰ পৰা কোলে ফ্লো হয় হাই পটেনশিয়েলৰ পৰা লো পটেনশিয়েলে কাৰণ ইয়াত চোৱা আমি জানো যে V is proportional to কি হয় V is proportional to Q হয় যেতিয়া চাৰ্জটো বেছি হ'ব পটেনশিয়েলটো কি হ'ব বেছি হ'ব যেটো পজিটিভৰ ক্ষেত্ৰত এতিয়া চোৱা চাৰ্জ কোনটোত বেছি S টোত বেছি গতিকে ইয়াত পটেনশিয়েলটো কি হ'ব বেছি হ'ব ইয়াৰ পটেনশিয়েলটো আছিল V2 ইয়াত V2 লৈছিল ইয়াত V1 লৈছিল গতিকে চাৰ্জটো ফ্লো হ'ব কোৰ পৰা S2 ৰ পৰা S1 লৈ ফ্লো হ'ব ঠিক আছে এটো হাই এন্ড লো লে ফ্লো হ'ব এটা চাৰ্জটো ফ্লো হ'ব S2 ৰ পৰা S1 লৈ গতিকে S2 ত কমি যাব S1 ত বাঢ়ি যাব চাৰ্জটো কিমান সময়লৈকে ফ্লো হৈ থাকিব ফ্লোটো কিমান সময়লৈকে হৈ থাকিব যেতিয়ালৈকে দুইটাৰে পটেনশিয়েলটো ইকুৱেল নহয় তেতিয়ালৈকে চাৰ্জটো কি হ'ব ফ্লো হৈ থাকিব ধৰি লোৱা বস্তুটো এনেকুৱা ধৰণে তোমালোকে ভাবা যে সে এই দুটা মই গ্লাস লৈছো এই গ্লাস গিটাত পানী এখিনি আছে ঠিক আছে পানীখিনি তোমালোকে চাৰ্জ বুলি ভাবা আৰু এই পানীখিনিৰ যেটো হাইট এটো সে মই S2 লৈছো এটো S1 লৈছো পানীখিনি চাৰ্জ বুলি ভাবা ইয়াত চাৰ্জ বেছি আছে ইয়াত চাৰ্জ কম আছে আৰু ইয়াৰ যেটো পানীখিনিৰ যেটো লেভেলটোৰ হাইট হেতু পটেনশিয়েল বুলি ভাবা ইয়াৰ পটেনশিয়েল V2 আৰু এই পানী ইয়াৰ পটেনশিয়েলটো লৈছো মই V1 বেলেগ বেলেগ হৈ আছে হাইটটো বেলেগ বেলেগ যদি মই এই দুইটা গ্লাস এডাল পাইপেৰে যদি কানেক্ট কৰি দিও তুমি পাইপ এডালে কানেক্ট কৰি দিয়া দুটা কানেক্ট কৰি দিল এতিয়া কি হ'ব ঘটনাটো পানীখিনি ইয়াৰ পৰা ইয়ালৈকে ফ্লো হ'ব পানীখিনি ইয়ালে ফ্লো হ'ল ঠিক আছে এটা পানীখিনি ফ্লো হলে কি হ'ব ইয়াৰ হাইটটো কমি যাব ইয়াৰ হাইটটো বাঢ়ি যাব ইয়াৰ পটেনশিয়েলটো কমি যাব ইয়াৰ পটেনশিয়েলটো বাঢ়ি যাব কেতিয়ালৈকে হে ফ্লোটো হৈ থাকিব যেতিয়ালৈকে দুইটা গ্লাছত পানীখিনিৰ লেভেলটো কি নহয় সমান নহয় তেতিয়ালৈকে পানীখিনি কি হৈ থাকিব ফ্লো হৈ থাকিব যেতিয়াই দুইটা গ্লাছত পানীখিনিৰ লেভেলটো সমান হৈ যাব তাৰ মানে হাইটটো একে হৈ যাব তাৰ মানে ইয়াটো V হ'ব একে হ'ব ইয়াটো একে হ'ব তেতিয়ালৈকে পানীখিনি ফ্লো হৈ থাকিব হে বস্তুটো হ'ব ইয়াত বুজি পাইছা সবে গতিকে আফটাৰ কানেক্টিং দা স্ফিয়াৰ্স চাৰ্জটো চেঞ্জ হৈ যাব আৰু পটেনশিয়েলটো কি হ'ব সেম হৈ যাব এতিয়া চোৱা এতিয়া আমাক কৈছে যে কানেকশন কৰি দিয়াৰ পাছত সেই যেটো S1 ত নিউ চাৰ্জটো কিমান হ'ব এতিয়া চোৱা কি হ'ব যেতিয়া আমি বস্তুটো কানেক্ট কৰি দিলো কিন্তু টোটাল চাৰ্জটো কি হ'ব একেই থাকিব কানেকশন দুইটা কানেকশন কৰাৰ আগত যেটো টোটাল চাৰ্জ আৰু কানেকশন কৰাৰ পিছতো দুইটাতে টোটাল চাৰ্জটো একে থাকিব কাৰণ চাৰ্জখিনি স্ফিয়াৰ গিটাৰ পৰা বাহিৰলৈ ওলাই যোৱা নাই স্ফিয়াৰটোতে আছে খালি S2 পৰা S1 লৈ আহিলে আৰু হেতুকে কোৱা হয় কি কনজাৰভেচন অফ চাৰ্জ সো according to the law of conservation of charge so according conservation of charge এতিয়া চোৱা আমি বডি গিটাৰ কানেকশন কৰাৰ পিছত ধৰি লোৱা নিউ চাৰ্জটো হ'ল S1 ত Q1 ডেশ আৰু S2 ত হ'ল Q2 ডেশ সো তেতিয়া হলে কি হ'ব Q1 ডেশ plus Q2 ডেশ is equal to Q1 plus Q2 গতিকে কানেকশন কৰাৰ আগত আছিল টোটাল চাৰ্জটো Q1 plus Q2 আৰু ধৰি লোৱা কানেকশন কৰাৰ পিছত টোটাল চাৰ্জটো হ'ব Q1 dash plus Q2 dash এতিয়া আমি পালো Q1 dash or Q1 dash plus Q2 dash equal to Q1 পাইছিলো 8 into 10 to the power minus 13 Q2 পাইছিলো 72 into 10 to the power minus 13 coulomb or 8 plus 72 into 10 to the power minus 13 মই কমন ললো কিমান হ'ব 80
into 10 to the power minus 13. So q1 dash plus q2 dash. So ekita hol total charge after connecting the spheres. So I say this is equation number 1. ঠিক আছে next কৈছিলো যে মই potential to একে হ'ব after connecting the bodies potential to say and v1 is equal to কি হ'ব v2 হ'ব or potential আমি electric potential due to a spherical cell আমি পাইছিলো কিমান হ'ব 1 by 4 pi epsilon naught q1 dash by r1 is equal to 1 by 4 pi epsilon naught q2 dash by r2 কাৰণ potential to charge গিটা s1 ত q1 dash আৰু s2 ত q2 dash হোৱাৰ পাছতে সমান হ'ব সেইকাৰণে আমি charge গিটা q1 dash q2 dash ল'ব লাগিব আৰু a to cancel গুচি গ'ল or কি থাকিলে এফালে q1 dash by q2 dash is equal to r1 by r2 এটা আমাক r1 কিমান দিয়া আছিলে 1 r2 দিয়া আছিলে 3 so q1 dash by q2 dash or q2 dash মই cross multiply কৰো q2 dash equal to 3 q1 dash so q2 dash equal to 3 q1 dash so এটা আমি যদি q2 dash equal to equation 1 ত পুট কৰো from equation 1 ত যদি আমি পুট কৰো q1 dash plus 3 q1 dash is equal to 80 into 10 to the power minus 13 or এফালে হল তোমাৰ 4 q1 dash equal to 80 into 10 to the power minus 13 or 4 to divide হৈ যাব q1 dash equal to 20 তোমাৰ divide কৰি দিলো 80 by 4 হল 20 into 10 to the power minus 13 coulomb এটা চোৱা গতিকে আমাক সুধিছিলে যে নিউ চাৰ্জ অন দা স্ফিয়াৰ s1 ত কিমান হ'ব আমি কিমান লৈছিলো আফটাৰ কানেক্টিং দা স্ফিয়াৰ্স q1 dash গতিকে 20 into 10 to the power minus 13 coulomb so গতিকে আমি আনসাৰটো লিখিব লাগিব therefore new charge on the sphere s1 after connecting the spheres q1 dash is equal to 20 into 10 to the power minus 13 coulomb so this is the answer এটা সব তোমাক যদি বলে s1 ত নকয় s2 ত কলে হেতেন হা s2 ত যদি উলিয়াবলে কলে হেতেন আমি হেতু যদি চাই লও যে নিউ চাৰ্জ on s2 কিমান হ'ব q2 dash is equal to 3 into 20 into 10 to the power minus 13 so কিমান হ'ব 60 into 10 to the power minus 13 coulomb so to আমাক আনসাৰটো হুদা নাই কিন্তু কেতিয়াবা হুদি দিলে এনে আমি এটা q2 dash equal to কিমান পাইছিলো 3 q1 dash so এটো আমাৰ আনসাৰটো এটো অকমান তোমাৰ নিউমেৰিকেলস তুমি এপ্লাই কৰিব লাগিব এটা আমি নেক্সট কোৱেশ্চনটোলে যাও নেক্সট কোৱেশ্চনটো কৈছে যে two charges plus q each are kept twice a distance apart a third charge minus twice q is placed midway between them the potential energy of the system is একদম সহজ কোৱেশ্চন এটো এটা কৈছে যে দুটা চাৰ্জ যদি twice a distance ত থাকে আৰু তাৰ মাজতে যদি এটা আমি minus twice q চাৰ্জ আমি প্লেস কৰি দিও তেতিয়া হলে তোমাৰ টোটাল পটেনশিয়াল এনাৰ্জি কি হ'ব এটা সো এটো প্লাস q দুটা চাৰ্জ লৈছো twice a distance ত তাৰ মাজতে এটা মই minus twice q চাৰ্জ প্লেস কৰি দিলো তেতিয়া হলে ইয়ালে মিড পইণ্ট হলে minus twice q পৰা plus q লে ডিসটেন্স টো হ'ব a আৰু এটো plus q পৰা minus twice q লে হ'ব ডিসটেন্স টো a এটা সো ইয়াতে a numerics to solve কৰিবলৈ হলে আমি এটা ফৰ্মুলা এটা পাইছিলো potential energy between the system of two charges
কিমান আছিলে যদি এটা এটো প্লাস q1 চাৰ্জ প্লাস q2 চাৰ্জ যদি r ডিসটেন্সত থাকে দেন পটেনশিয়াল এনাৰ্জি বিটুইন দা চাৰ্জেস u ইকুৱেল টু কি হ'ব 1/4 pi epsilon naught q1 q2 by r সে ইয়াৰ যদি এটা চাৰ্জ মাইনাস হয় সে এনেকা যদি হয় এটো প্লাস q1 হয় এটো যদি মাইনাস q2 হয় তেতিয়া হলে পটেনশিয়াল এনাৰ্জি হ'ব u ইকুৱেল টু -1/4 pi epsilon naught q1 q2 by r সো মাইনাস থাকিলে আমি মাইনাসত ল'ব লাগিব চাৰ্জটো এতিয়া চোৱা আমি যেতিয়া আমি এই মাজতে minus twice q চাৰ্জ দি দিলো ইয়াত তিনটা পেয়াৰ হৈ গল q plus q এটা ইহতৰ দুটাৰ মাজতো পটেনশিয়াল এনাৰ্জি থাকিব q plus q q minus twice q মাজতো এটা পটেনশিয়াল এনাৰ্জি থাকিব আৰু এফলে plus q আৰু minus twice q মাজতো এটা পটেনশিয়াল এনাৰ্জি থাকিব এটা চোৱা অকল plus q মাজত থকা পটেনশিয়াল এনাৰ্জি কিমান আমি এই এক্সপ্ৰেছনটো ইউজ কৰিছো q1 মানেও q q2 মানেও q হেকানে q স্কয়াৰ ডিসটেন্সটো কিমান দিছে twice দিছে তাৰপিছত প্লাস q আৰু মাইনাস twice q মাজত থকা পটেনশিয়াল এনাৰ্জি যেটো তাত মাইনাস twice q আছে সো এটো আমি u ইকুৱেল টু কিমান হ'ব আমি এটা যদি মই অকমান কৈ দেখো u2 টু কিমান হ'ব 1/4 pi epsilon naught q into minus twice q by কিমান হল a কাৰণ q পৰা minus twice q লে ডিসটেন্স টু a হেকাৰণে কিমান হৈ গল minus 1/4 pi epsilon naught এটো 2 হ'ব না এটো 2q স্কয়াৰ by a সিমিলাৰলি আকৌ তোমাৰ a minus twice q আৰু plus q মাজতো এনাৰ্জিটো থাকিব হে এনাৰ্জিটো কিমান হ'ব আমি যদি এই দুটাৰ মাজত এনাৰ্জিটো উলিয়াও এটা u1 টো পালো এটো u2 পালো এটো আমি যদি u3 উলিয়াও u3 ইকুৱেল টু একেটা হ'ব minus 1/4 pi epsilon naught twice q square by a ঠিক আছে এতিয়া চোৱা টোটাল পটেনশিয়াল এনাৰ্জি কিমান হ'ব u ইকুৱেল টু u1 plus u2 plus u3 আমি টোটালটো উলিয়াবলে প্লাস কৰি দিব লাগিব এটা u1 টো পালো আমি 1/4 pi epsilon naught q square by twice আৰু u2 আৰু u2 plus u3 এই দুইটা আমি প্লাস কৰি কিমান পালো u2 plus u3 প্লাস কৰিলে কিমান হ'ব -1/4 pi epsilon naught 4q square by a হৈ গল সো আমি তপা এটো এলসিএম ললো 1/4 pi epsilon naught q square by a ইয়াতে হাফ -4 হল এলসিএম ললো 1 - 8 -7q square by 8 epsilon naught a সো অপশনটো কোনটো হ'ব অপশন সি সো আমি নেক্সট কোৱেশ্চনটোলে যাও এটা চোৱা নেক্সট কোৱেশ্চনটো কি কৈছে two identical small conducting balls b1 and b2 are given -7 pc plus 4 pc charges respectively they are brought in contact with a third identical ball b3 and then separated if the final charge on each ball is -2 pc the initial charge on b3 এটা চোৱা আমি ইয়াৰ যেটো আগৰ এটা নিউমেৰিকেলস কৈছিলো যে এটা ৰেডিয়াস আছিলে তোমাৰ s1 স্ফিয়াৰ ৰেডিয়াস 1 cm s2 আছিলে ৰেডিয়াস 3 cm এটা হে বল গিটা কি আছিলে হেতৰ সাইজটো বেলেগ বেলেগ আছিলে আইডেন্টিক্যাল নাছিলে কিন্তু ইয়াতে তোমাক কৈছে যে বল গিটাৰ সাইজ একে মানে একে বল এতিয়া চোৱা যদি কি হয় দুটা আইডেন্টিক্যাল বল হয় এতিয়া ধৰি লোৱা একে সাইজৰ হয় ইয়াৰো ৰেডিয়াসটো যদি r হয় ধৰি লোৱা ইয়াতে প্লাস q চাৰ্জ আছে q1 আছে ধৰি লোৱা এটোত যদি চাৰ্জ প্লাস q2 আছে হল q2 আছে সমান সাইজৰ হ'ব লাগিব তে ইয়াৰো ৰেডিয়াসটো যদি r হয় তেতিয়া দুইটা যদি মই টাচ কৰি দিও বা ওয়্যাৰ ডালে যদি কানেক্ট কৰি দিও তেতিয়া হলে
সেই বডি কিটাত যেটো নিউ চাৰ্জ হ'ব কিমান হ'ব q1 plus q2 by 2 হ'ব তাৰমানে দুইটা বডিত যেটো নিউ চাৰ্জটো কিমান হৈ যাব after connecting the bodies মানে বস্তুটো কি হয় চাৰ্জটো ইকুৱেলি শেয়াৰ হৈ যায় ঠিক তেনেকৈ তুমি যদি আৰু এটা যদি বডি ইয়াৰ লগত কানেক্ট কৰি দিয়া বেলেগ চাৰ্জ থকা বডি এটা ধৰিলে Q3 বডি এটা ইয়াত বেলেগ এখিনি চাৰ্জ আছে এতিয়া যদি এই বডিটো ইহঁতৰ দুটাৰ লগত যদি কানেক্ট কৰি দিয়া তেতিয়া হলে গোটেই তিনটা বডিত চাৰ্জটো ইকুৱেলি শেয়াৰ হ'ব তাৰমানে তেতিয়া টোটাল চাৰ্জটো কিমান হ'ব Q1 plus Q2 plus Q3 by 3 হ'ব বুজি পাইছা বস্তুটো তাৰমানে যদি আইডেন্টিক্যাল শেপ হয় ইকুৱেলি শেয়াৰ হৈ যাব তেতিয়া আমি তাত বস্তুটো বেছি কমপ্লিকেটেড নহয় এতিয়া ইয়াতে কৈছে আইডেন্টিক্যাল শব্দটো কৈ দিছে B1 আৰু B2 ত চাৰ্জ কিমান আছে -7 pc and +4 pc চাৰ্জেছ ৰেসপেক্টিভলি এতিয়া এটো সে B1 ইয়াত -7 pc পিকোকুলম চাৰ্জ আছে এটো হল B2 ইয়াত 4 pc চাৰ্জ আছে ঠিক আছে এটা আমি বল গিটা আইডেন্টিক্যাল যদি দুইটা বল they are brought in contact with a third identical ball B3 এটা সোয়া আমি যদি প্ৰথম এ বল দুটা কানেক্ট কৰি লওঁ এই বল দুটা যদি তুমি কানেক্ট কৰি দিয়া ওয়্যাৰ ডালে তেতিয়া হলে ইহঁতৰ চাৰ্জটো কি হ'ব ইকুৱেলি ডিস্ট্ৰিবিউট হৈ যাব সো গতিকে after connecting B1 and B3 new charge কিমান হৈ যাব -7 pc plus 4 pc by 2 মানে দুটা হেড কানেক্ট কৰিছো ইকুৱেলি শেয়াৰ হ'ব এটো কিমান হ'ব -3 pc by 2 equal to -1.5 pc next কৈছে যে এতিয়া তুমি থাৰ্ড এটা আইডেন্টিক্যাল বল তে B3 এটা বল এটা ললা এতিয়া এই B3 টোত খালি তোমাক এটা বস্তু দিয়া নাই ইয়াত কিমান ইনিশিয়ালি কিমান চাৰ্জ আছে সেই ভ্যালুটো দিয়া নাই আমাক উলিয়াবলে কৈছে এই যদি B3 চাৰ্জটো মই কানেক্ট কৰি দিও বডিটো কানেক্ট কৰি দিও এই দুটাৰ লগত তেতিয়া হলে এতিয়া এই B3 ত ইনিশিয়াল চাৰ্জটো উলিয়াবলে কৈছে কিন্তু তোমাক এটা ভ্যালু দিয়া আছে যে ফাইনাল চাৰ্জ অন ইচ বল যেতিয়া গোটেই তিনটা কানেকশন কৰি দিম চাৰ্জটো ইকুৱেলি ডিস্ট্ৰিবিউট হোৱাৰ পাছত তিনটাত এটোত কিমান হ'ব -2 pc থাকিব এটোটো -2 pc থাকিবগে আৰু এটোটো কি হ'ব -2 pc হ'ব এইকিটা আগতেহে আছিল ইনিশিয়ালি আছিল কানেকশন নকৰাৰ আগত ইয়াত -7 pc আছিল ইয়াত 4 pc আছিল অকল এ B1 B2 কানেকশন কৰি দিয়াৰ পাছত দুইটা চাৰ্জটো ইকুৱেলি ডিস্ট্ৰিবিউট হৈ গল -1.5 pc হৈ গল তাৰপাছত কৈছে যে B3 বডি এটা আইডেন্টিক্যাল বডি এটা এই দুইটাৰ লগত আমি কানেক্ট কৰি দিলো আৰু হেটোত কিমান চাৰ্জ আছিল আমাক দিয়া নাই কিউ হেতু উলিয়াবলে কৈছে তাৰপাছত এটা বস্তু দিয়া আছে যে B3 টো ইয়াৰ লগত কানেকশন কৰি দিয়াৰ পাছত গোটেই তিনটাতে যেটো চাৰ্জটো কিমান হৈ গল -2 pc এটা let initial charge on B3 let initial charge on B3 is মই q বুলি ধৰি লৈছো so therefore as per question ইয়াত কিমান হ'বগে -1.5 plus 1.5 minus 1.5 plus q plus q by 3 তে তিনটাত চাৰ্জটো ইকুৱেলি ডিস্ট্ৰিবিউট হ'ব তে এই দুটা কানেকশন কৰাৰ পাছত ইয়াত থাকিছিলেগে -1.5 ইয়াত থাকিছিলে -1.5 সবে বুজি পাইছানে বস্তুটো মানে মই এটো আকৌ এটা ছবি দেখাই দিছো এই দুটা কানেকশন কৰাৰ পাছত ইয়াত আছিলে -1.5 pc আৰু ইয়াতো কিমান হৈ গৈছিলে -1.5 pc
আৰু যেতিয়া থাৰ্ড বডি এটা B3 কানেক্ট কৰি দিলো ইয়াত এটো B1 B2 আৰু ইয়াত এটো B3 এটোত আমি ধৰি লৈছো Q এতিয়া এই টোটাল চাৰ্জটো আকৌ ইকুৱেলি ডিস্ট্ৰিবিউট হৈ যাব আৰু হে ভ্যালুটো কিমান দিয়া আছে 2pc or এফালে হল মই এটা পিকো কুলমটো এফালে লিখা নাই মই লাষ্টৰ আনসাৰটো লিখিমগে সো এইকাৰণে মই এতিয়া অল 2 বুলি লৈছো -2 সো এটা আমি Q ভ্যালুটো উলিয়াই দিলে হল সো Q ভ্যালুটো কিমান হবে এফালে -1.5 -1.5 -3 plus Q equal to -6 or Q equal to -6 plus 3 equal to -3 pico coulomb. So gotike the initial charge on B3 -3 pc. So answer to hobo option B -3 pc. So question to keneka dhone buji paisa na? So agor to size to beleg asile karone tat ako etu logic apply korile no hobo tat size to beleg identical hole he ami eneke koibo paru. The next question to le jao moi এটা so next question to কৈছে যে the electric field in a region is given by E equal to 10x plus 4 I cap where x is in meter and E is in Newton per coulomb. Calculate the amount of work done in taking a unit charge from 5 meter, 0 to 10 meter, 0 and 5 meter, 0 to 5 meter, 10 meter. Itu potential acceptor to numericals আৰু ইয়াত আমি amount of work done উলিয়াব লাগে এটা চোৱা work done উলিয়াবলৈ হলে potential difference আমাৰ কেবাটাও ফৰ্মুলা আছিলে আমি এটা ফৰ্মুলা জানো যে VA minus VB equal to WAB by Q naught ইয়াত কিন্তু অলপ আমি বস্তুটো বেলেগ ধৰণে কৰিব লাগিব এটা চোৱা ইয়াতে আমি ইয়াতে ফৰ্মুলাটো এপ্লাই কৰিম হৈছে W equal to integration of A to B E vector dot dl vector আমি এই ফৰ্মুলাটো এপ্লাই কৰিম এই ফৰ্মুলাটো আমি কোৰ পৰা পালো এটা সো আমি জানো যে the relation between electric field and potential E equal to dV by dx এটা মাইনাস চিনটা থাকে মাইনাসটো এতিয়া আমাক নালাগে হেতু ডাইৰেকশনটো ৰিপ্ৰেজেন্ট কৰে potential gradient সো আমি অকল ম্যাগনিটিউড তো লৈছো E equal to dV by dx dV equal to E dx এটো এটা খুব ইম্পৰ্টেন্ট এটা ফৰ্মুলা dV equal to E dx সো গতিকে ইয়াতে আমি যদি এখন ইলেক্ট্ৰিক ফিল্ড সো এই ফৰ্মুলাটো ইমানে ইম্পৰ্টেন্ট আমি এই ইলেক্ট্ৰিক ফিল্ডখনত দুটা পইণ্ট A আৰু B ইলেক্ট্ৰিক ফিল্ডখনৰ যদি ইন্টেন্সিটি E হয় এই পইণ্ট গিটাৰ মাজৰ যদি ডিসটেন্স মই dx বুলি লওঁ তেলে এই পইণ্ট দুটাৰ মাজৰ যেটো পটেনশিয়ালৰ ডিফাৰেন্স কিমান হ'ব dV বা VA minus VB equal to E dx so আমি E dx next বস্তুটো হল এই বস্তুটো আমি এপ্লাই কৰিছো আমি জানো যে potential equal to V equal to W by Q আৰু এটোকে লিখিছো মই dV equal to dW by dQ dW equal to dV into dQ dW এটা চোৱা dV equal to মই কি লিখিছো E dx ভ্যালুটো বহাই দিলো dV E dx dQ যদি dQ equal to 1 কুলম হয় dW equal to কিমান হ'ব E dx ঠিক আছে সো গতিকে আমি ইয়াতে যেটো নেট ওয়ার্ক ডন তো উলিয়াবলে আমি কি কৰিব লাগিব dW ক যদি মই ইন্টিগ্ৰেট কৰি দিও W equal to integration of dW or আমি যদি পইণ্ট টু A পৰা B লৈকে নিউতে কৰা ওয়ার্ক ডন তো উলিয়াব লাগে AB তে E আমি কি লিখিব পাৰো dx in vector form আমি যদি লও integration of AB E vector dot dl vector এটা সো ইয়াতে কৈছে যে পইণ্ট টু প্ৰথম পইণ্ট টু 5 মিটাৰ, 0 আৰু কোনটো পইণ্টলৈ নিব লাগিব 10 মিটাৰ, 0 এটা ইয়াতে মই x axisত লৈছো এটো পইণ্ট 5 মিটাৰ, 0 আমি a পইণ্টলৈ নিব লাগিব a পইণ্টলৈ নিউতে কৰা ওয়ার্ক ডন তো উলিয়াব লাগিব আৰু হে পইণ্টটো যেটো y কোঅৰ্ডিনেটটো 0 x axisত আছে 10 মিটাৰ ডিসটেন্সত সো আমি
ফৰ্মুলাটো এপ্লাই কৰিছোঁ এতিয়া চোৱা ইয়াতে মই যিটো ফৰ্মুলা লৈছোঁ DL আমি W ইকুৱেল টু ইণ্টিগ্ৰেশ্যন অফ A to B E ভেক্টৰ ডট DL ভেক্টৰ এতিয়া চোৱা পইণ্টটো আমি এই 1 কুলম চাৰ্জটো x এক্সিছত নিব লাগিব গতিকে DL ভেক্টৰ ইকুৱেল টু কি হ'ব ইয়াতে মই DL ভেক্টৰ ইকুৱেল টু লিখিম dx I cap DL এটো হৈছে এলিমেন্টাৰী লেংথ DL ভেক্টৰ dx কোনডাল এক্সিছৰ ফালে x এক্সিছৰ ফালে I cap সো এখানে মই ইয়াতে লিখিছো dx I cap আৰু পইণ্টটো কোন কিমানৰ পৰা কিমানলৈ 5 to 10 মিটাৰ এটা ইলেক্ট্ৰিক ফিল্ড দিয়া আছে তোমাক 10x + 4 ঠিক আছে 10x + 4 দিয়া আছে dx I এটা চোৱা e ভেক্টৰত কিমান আছিল I cap এটা I cap কোৰ পৰা আহিলে ইয়াত এই e ভেক্টৰত যেটো I cap আছিল এটো I cap আৰু এটা ভেক্টৰ I cap কোৰ পৰা আহিলে এই dx ৰ লগত যেটো I cap গতিকে আমি জানো যে I cap ডট প্ৰডাক্টত কি হয় 1 হয় সো গতিকে এটো আমি ইন্টিগ্ৰেশন কৰিলো 10x x²/2 লিমিট 5 to 10 4x 5 to 10 এটো আমি ইন্টিগ্ৰেশনটো বুজি পাইছা এটো আমি ইন্টিগ্ৰেট কৰিলো লিমিটিং ভ্যালুটো পুট কৰিলো সো ফাইনাল আনসাৰটো কিমান ললে 395 জুল সো গতিকে আমি 1 কুলম চাৰ্জ এটা এই পইণ্টটোৰ পৰা এই পইণ্টলৈ নিউতে কৰা ওয়াৰ্ক ডনটো হ'ব 395 জুল তো নেক্সটটো কৈছে যে আমি 5 মিটাৰ, 0 to 5 মিটাৰ to 10 মিটাৰলৈ নিউতে কৰা ওয়াৰ্ক ডনটো এটা ইয়াতে চোৱা আমি যদি পইণ্টটো এটো হয় আগতে আমি এফালে নিছিলো নেক্সট এতিয়া কৈছে যে তুমি a পৰা b এটো পইণ্টলৈ এতিয়া এই পইণ্টৰ কোঅৰ্ডিনেট 5, 10 গতিকে ইয়াত চোৱা ইয়াত x ৰ ভ্যালুটো কি আছে কনস্ট্যান্ট আছে x ৰ ভ্যালুটো চেঞ্জ নাই হোৱা অকল কোনফালে চেঞ্জ হৈছে y ফালে চেঞ্জ হৈছে আৰু তোমাক ইলেক্ট্ৰিক ফিল্ডখন কিন্তু দিয়া আছে ইলেক্ট্ৰিক ফিল্ডখন আছে তোমাৰ x এক্সিছৰ ফালে সো ইয়াতে চোৱা ইয়াতে আমি যেটো dl লম dl ভেক্টৰ ইজ ইকুৱেল টু কি হ'ব যেহেতু পইণ্টটো y ফালে চেঞ্জ হৈছে পজিশনটো হে কাৰণে আমি লম dy কি লব লাগিব ইয়াত j cap যেহেতু y এক্সিছৰ ফালে চেঞ্জ হৈছে হে কাৰণে আমি ইয়াতে লৈছো dl e ভেক্টৰ ভ্যালুটো দিয়া আছে 10x + 4 হেতু x এক্সিছৰ ফালে আছে হে কাৰণে I cap এ আছে খালি dl ভেক্টৰটো কি লব লাগিব dy j cap হে কাৰণে মই ললো dy j cap এটা ইয়াতে আমি I cap dot j cap হল ডট প্ৰডাক্ট হল সিন্স আমি জানো যে I cap dot j cap হলে ডট প্ৰডাক্টটো 0 হয় হে কাৰণে ওয়াৰ্ক ডনটো কি হ'ব 0 হ'ব গতিকে আমি ইলেক্ট্ৰিক ফিল্ডখনৰ পাৰপেন্ডিকুলাৰ কাৰণ তোমালোকে ইয়াতে বস্তুটা পাইছিলা যদি ইলেক্ট্ৰিক ফিল্ডখন একেই হয় ইয়াতে তুমি এখন কি হয় এটা ইকুইপটেনশিয়াল সাৰফেস বুলি কোৱা হয় গতিকে ইকুইপটেনশিয়াল সাৰফেস এখনত আমি চাৰ্জ এটা মুভ কৰোতে কোনো ওয়াৰ্ক ডন কৰিব নালাগে এতিয়া আমি নেক্সট কোৱেশ্চনটোলে যাও The next question to কৈছে যে a dielectric slab of dielectric constant K and thickness T is inserted between plates of a parallel plate capacitor of plate separation D and plate area A. Obtain an expression for its capacitance. Second question to eta numericals dise capacitance or etia soa ami capacitance uliwa ami পাইছিলো যে ডেৰিভেশন কোতে যদি ক্যাপাসিটৰটোৰ এই প্লেট গিখনৰ এৰিয়াটো যদি a হয় সে ইয়াতে চাৰ্জ আছে ডিসটেন্সটো যদি d হয় আৰু যদি ইয়াতে ভ্যাকুয়াম বা এয়াৰ হয় ভ্যাকুয়াম যদি হয় তেন ইটস ক্যাপাসিটেন্স কি হয় c = epsilon naught a by d হয় if there is a dielectric medium between the plates ইয়াত যদি তুমি dielectric medium এটা দি দিয়া যাৰ dielectric constant K বাকি প্লেট এৰিয়া A সেপাৰেশন ডিসটেন্স টু D যদি D হয় তেতিয়া ইয়াৰ যেটো ক্যাপাসিটেন্স টু কিমান হয় এপসাইলন নট K A by D K হল ডাইলেক্ট্ৰিক কনস্ট্যান্ট অফ এ ডাইলেক্ট্ৰিক মিডিয়াম আৰু যেটো মিডিয়ামে কি কৰে ইলেক্ট্ৰিক ফিল্ড এখনৰ ইন্টেন্সিটিটো ৰিডিউস কৰি দিয়ে আৰু ডাইলেক্ট্ৰিক মেটেৰিয়েল তোমালোকে গম পাইছা যে আমি বেটাৰি এটা যেটো ডিস্টিল ওয়াটাৰ ভৰাও হেতু এটা ডাইলেক্ট্ৰিক মিডিয়াম এতিয়া তোমাক কোৱেশ্চনটো সুধিছে যে এক্সপ্ৰেছনটো উলিয়াবলৈ কৈছে যে ডাইলেক্ট্ৰিক মিডিয়াম এটা আছে এখন প্লেট এতিয়া এই বস্তুটো চোৱা ইয়াত ডাইলেক্ট্ৰিকটোৰ যেটো থিকনেস
এই প্লেটখনৰ পৰা এই প্লেটখনলৈ আছে সেইকাৰণে ডি ডিষ্টেন্সত আছে বুলি আমি ক'ম কিন্তু ইয়াত তোমাক ডেৰিভেশ্যনটো কৈছে যে ডাইলেক্ট্ৰিক মেটেৰিয়েলছটো এই পজিশ্যনটোতহে আছে অকল ঠিক আছে ডাইলেক্ট্ৰিক মেটেৰিয়েলটো ডাইলেক্ট্ৰিক কনষ্টেণ্ট কে আৰু তাৰ থিকনেছটো দিছে টি ঠিক আছে আৰু এই প্লেট সেপাৰেশন ডিষ্টেন্সটো হ'ল ডি এতিয়া আমি এই কেপাচিটৰটোৰ কেপাচিটেন্সটো উলিয়াব লাগে এতিয়া চোৱা আমি ধৰি লৈছো যে ইয়াতে আছে চাৰ্জ আছে প্লাস কিউ ইয়াত আছে মাইনাস কিউ এখনৰ চাৰ্জ ডেন্সিটি প্লাস সিগমা ইয়াৰ মাইনাস সিগমা সেপাৰেশন ডিষ্টেন্স ডি এৰিয়া এ হল সো লেট আমি সলিউশনটো কৰিলে লেট capital A equal to area of each plate small d equal to distance between the plates sigma equal to charge density on the plates sigma plus minus sigma charge density on the plates এটা সব প্ৰথম আমি কি কৰিব লাগিব এই যিখন ক্যাপাসিটৰ আছে এই ক্যাপাসিটৰটোৰ যদি ডাইলেক্ট্ৰিকটো নিদু এটা সব ডাইলেক্ট্ৰিকটো যদি আমি নিদু প্লেট দুখনৰ মাজত এই প্লেট দুখনৰ মাজত সে মই ডাইলেক্ট্ৰিকটো নাই দিয়া এখনত চাৰ্জ ডেন্সিটি প্লাস সিগমা আছে ইয়াত মাইনাস সিগমা আছে ইয়াৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ডখন কিমান হ'ব আমি প্ৰথম দেখাই ল'ব লাগিব সো গতিকে ইলেক্ট্ৰিক ফিল্ড between the plates of the capacitor E equal to কিমান হ'ব sigma by epsilon naught আৰু এই ফৰ্মুলাটো আমি ক'ৰ পৰা লৈছো এটো তোমালোকৰ গছ লৰ যেটো এপ্লিকেশন 2 নম্বৰ এপ্লিকেশন এটা আছিল যে ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ইনফাইনাইটলি থিন প্লেন শীট অফ চাৰ্জ এখন প্লেন শীটত যদি ইয়াৰ চাৰ্জ ডেন্সিটিটো সিগমা হয় তেতিয়া হলে এই পইণ্টত ফিল্ডখনৰ ইন্টেন্সিটি কিমান হয় E equal to sigma by epsilon naught সো এটা আমি জানো যে ইয়াৰ যদি এই প্লেটখনৰ যদি এৰিয়া A হয় চাৰ্জ ডেন্সিটি সিগমা হয় দেন sigma equal to কি হ'ব q by a or q equal to sigma equal to q by a so we can write sigma equal to q by a by epsilon naught or q by epsilon naught a so প্ৰথম আমি কি উলিয়ালো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি বিটুইন দা প্লেটস এটা সোয়া ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি আমি উলিয়ালো নেক্সট এতিয়া আমি কি উলিয়াব লাগিব এই প্লেট দুখনৰ মাজত থকা পটেনশিয়াল ডিফাৰেন্সটো উলিয়াব লাগিব এতিয়া আমি কৈছিলো যে পটেনশিয়াল ডিফাৰেন্স বিটুইন দা প্লেটস এতিয়া সোয়া মই এই মাত্ৰ কৈ আহিলো যে যদি আমি এখন ইলেক্ট্ৰিক ফিল্ড ইয়াতে ইলেক্ট্ৰিক ফিল্ড এখন ললা তুমি এই ইলেক্ট্ৰিক ফিল্ডখনৰ যদি ইন্টেন্সিটিটো ই হয় তেতিয়া এই দুইটা পইণ্টৰ মাজত এটো সে এ আৰু এটো বি এই দুইটা পইণ্টৰ মাজত যেটো পটেনশিয়ালৰ ডিফাৰেন্স যদি পইণ্টৰ ডিসটেন্স যদি r হয় তেতিয়া হলে পটেনশিয়াল ডিফাৰেন্সৰ এক্সপ্ৰেশনটো কিমান হ'ব dv equal to e into r বা vb minus va equal to er so potential difference between two points in an electric field এটা কৈছে যে আমি এই যেটো ক্যাপাসিটৰটো ললো এতিয়া সোয়া ইয়াত ইলেক্ট্ৰিক ফিল্ডখন ই
কিন্তু যেতিয়া আমি এই জেগাডোখৰত এটা ডাইলেক্ট্ৰিক মিডিয়াম দি দিম এটা ডাইলেক্ট্ৰিক মিডিয়াম এটাই কি কৰে সদায় ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটিটো কি কৰে ৰিডিউস কৰে ঠিক আছে এতিয়া এই ডাইলেক্ট্ৰিক মেটেৰিয়েলছটোৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটিটো ই নহয় ইয়াত ইন্টেন্সিটিটো কি হৈ যাব চেঞ্জ হৈ যাব আৰু এই ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটিটো কিমান হ'ব ই ড্যাশ ইকুৱেল টু ই বাই কে মানে কিমান টাইমছ ৰিডিউসড হৈ যাব কে টাইমছ ৰিডিউসড হৈ যাব ইলেক্ট্ৰিক ফিল্ডখনৰ ষ্ট্ৰেংথটো সো গতিকে ইয়াত আমাৰ দুখন ইলেক্ট্ৰিক ফিল্ড আছে য'ত ডাইলেক্ট্ৰিকটো আছে তাত ফিল্ডখনৰ ইন্টেন্সিটিটো আমি ই ড্যাশ লম ই ড্যাশ ইকুৱেল টু ই বাই কে আৰু য'ত ডাইলেক্ট্ৰিকটো নাই তাত ফিল্ডখন কিমান হ'ব ই গতিকে কিমান ডিসটেন্সত ফিল্ডখন ই d minus t ডিসটেন্সত মানে এই গ্যাপটো কিমান ডাইলেক্ট্ৰিক নথকা যেটো গ্যাপ আছে কিমান d minus t গতিকে d minus t ডিসটেন্সত ফিল্ডখন হল ই আৰু t ডিসটেন্সত মানে t লেংথত ইয়াৰ পৰা ইয়ালৈকে ফিল্ডখন হল কিমান e ড্যাশ সো therefore potential energy to potential difference to কিমান হ'ব so therefore potential difference between the plates v equal to ফিল্ডখন ই আছে ই ফিল্ডখন কিমান লেংথত আছে d minus t লেংথত গতিকে আমি এই ফৰ্মুলাটো এপ্লাই কৰিছো e into r r মানে ইয়াত কিমান লেংথত ই আছে d minus t প্লাস যেহেতু তাত আৰু এখন ইলেক্ট্ৰিক ফিল্ড আছে ই ড্যাশ ফিল্ডখন কিমান লেংথত আছে ডাইলেক্ট্ৰিকটোৰ ভিতৰত আছে মানে লেংথটো কিমান ল'ব লাগিব t সো e d minus t plus e dash t or e ভ্যালুটো আমি কিমান পালো q by epsilon naught a d minus t e dash equal to কি আছিলে e by k into t so ইয়াতে আমি এতিয়া এটো পুট নকৰিলো e বুলি or e to কমন লৈ লওঁ d minus t plus t by k so this is the potential between the plates so therefore capacitance কিমান হ'ব capacitance আমাৰ ডেফিনেশনটো কি আছিল c equal to q by v or v equal to কিমান পালো potential difference between the plates e whole into d minus t plus t by k or e value to আমি কিমান উলিয়াইছিলো q by epsilon naught a d minus t plus t by k q cancel গল or c equal to epsilon naught a by d minus t plus t by k so this is the expression so এতিয়া সোয়া ইয়াতে যদি মই কৈছিলো যে যদি প্লেট দুখনৰ মাজত আমি যদি ডাইলেক্ট্ৰিকটো ইখন প্লেট আৰু ইখন প্লেটৰ লৈকে থাকে গুটে প্লেট দুখনৰ মাজত যদি ডাইলেক্ট্ৰিকটো কনস্ট্যান্টটো থাকে এখন মাইনাস তে ডাইলেক্ট্ৰিকটোৰ থিকনেসটো আমি কিমান লম t ইকুৱেল টু d হৈ যায় হল t ইকুৱেল টু d হলে তুমি যদি ইয়াত পুট কৰি দিয়া তেতিয়া হলে যদি t ইকুৱেল টু তুমি যদি d পুট কৰি দিয়া তেতিয়া c ইকুৱেল টু কিমান লব epsilon naught k a by d হৈ যাব তা t ইকুৱেল টু যদি d পুট কৰা ঠিক আছে সো কেতিয়াবা ইয়াতে আৰু এটা বস্তু সুধি দিয়ে যদি কি হ'ব if between the plates there is a conductor যদি কন্ডাক্টৰ দি দিয়ে তেতিয়া কি হ'ব সোয়া হেতু কথাটো খুব সুধি থাকে যদি আমি কন্ডাক্টৰ প্লেস কৰি দিও যদি t থিকনেছৰ এডখৰ যদি কন্ডাক্টৰ মই ইয়াত বহাই দিও এটো কন্ডাক্টৰ এটা কন্ডাক্টৰ হলে আমি জানো যে ইয়াত ইলেক্ট্ৰিক ফিল্ডটো সদায় কি হয় ভিতৰত 0 হয় যে বাহিৰত ইলেক্ট্ৰিক ফিল্ডখন কিমান আছিল ই সো গতিকে ইয়াতে পটেনশিয়াল ডিফাৰেন্সটো কিমান হ'ব আমি যদি পটেনশিয়াল ডিফাৰেন্সটো উলিয়াও v ইকুৱেল টু e into
d minus অকল t হ'ব ঠিক আছে কাৰণ ইয়াত ডাইৰেক্ট কণ্ডাক্টৰটো ভিতৰত ইলেক্ট্ৰিক ফিল্ডটো 0 সো গতিকে e ইকুৱেল টু পালো আমি q বাই epsilon naught a d minus t so therefore capacitance c equal to q by v or q by v আমি পালো q by epsilon naught a d minus t q আমি cancel কৰি দিলো q টো আমি q তে cancel কৰি দিলো তো কিমান হল e epsilon naught a by d minus যদি কণ্ডাক্টৰ থাকে t thicknessৰ এডোখৰ যদি কণ্ডাক্টৰ দি দিয়ে then the capacitance is epsilon naught a by d minus t ঠিক আছে সো এটো আমাৰ এডোখৰ সময় অকমান বেলেগকে দেখাই দিছো কেতিয়াবা সুধিব পাৰে সেইকাৰণে তোমালোকে কথাটো মনত ৰাখিবা সো নেক্সট কোৱেশ্চনটো আমি আৰম্ভ কৰো সেকেন্ড পাৰ্ট টু কোৱেশ্চনটোৰ কৈছে যে two capacitors of different capacitance are connected first in series and then in parallel across a DC source of 100 volt. If the total energy stored in the combination in the two cases are 40 millijoule and 250 millijoule respectively, find the capacitance of the capacitor. এতিয়া চোৱা কৈছে যে দুটা ক্যাপাসিটৰ প্ৰথম কৈছে যে সিৰিজ কম্বিনেশন সে C1 C2 দুটা ক্যাপাসিটৰ সিৰিজত লগোৱা আছে across 100 volt potential difference 100 volt potential difference আৰু এই দুইটা কম্বিনেশনত সে আমাক দিছে যে US আমি সিৰিজ কম্বিনেশনটো ইউ সিৰিজ বুলি লৈছো কিমান দিয়া আছে 20 মিলিজুল 20 মিলিজুল দিয়া আছে এতিয়া আমি সিৰিজত থাকিলে ইকুইভ্যালেন্ট ক্যাপাসিটেন্স তো কিমান হ'ব ইকুইভ্যালেন্ট ক্যাপাসিটেন্স সিৰিজত হলে কিমান হ'ব আমি 1 by সিৰিজত হলে 1 by হ'ব CS বুলি লিখো মই 1 by C1 plus 1 by C2 or 1 by CS equal to C1 C2 C1 plus C2 or CS is equal to C1 C2 by C1 plus C2 so this is the equivalent combination এতিয়া আমি জানো যে energy of a capacitor সিৰিজত মই উলিয়াইছো US লিখিছো half of কিমান হ'ব CS v square half of CV square or এফালে US ৰ ভ্যালুটো দিছে তোমাক 20 মিলিজুল দিয়া আছে মিলি means 10 to the power minus 3 half of CS equivalent capacitance to পালো আমি C1 plus C1 into C2 by C1 plus C2 into তোমাক কম্বিনেশনটো একছত ভোল্টেজটো কিমান এপ্লাই কৰা আছে 100 ভোল্ট স্কয়াৰ or ইফালে হল 2a ক্রস মাল্টিপ্লাই কৰিলো 40 into 10 to the power minus 3 equal to C1 C2 by C1 plus C2 into 10 to the power মই এটো 4 কৰি দিও or C1 C2 by C1 plus C2 is equal to cross multiply কৰিলে হ'ব 40 into 10 to the power minus 3 by 10 to the power 4 or 40 into 10 to the power minus 7 or এনেকৈ থাকিলে হ'ব so this is equation number আমি 1 দিও C1 plus C2
C1 into C2 by C1 plus C2 equal to আমি পালো এটো হল সিরিজত দিয়া আছিলে এটা সব নেক্সট কৈছে যে যদি আমি ক্যাপাসিটর গিটা প্যারালাল কম্বিনেশন কৰো এটা যদি প্যারালাল কম্বিনেশন কৰা হয় across 100 volt voltage to eketa ase 100 volt potential difference C1 C2 ইয়াৰ equivalent capacitance to hobo equivalent capacitance CP বুলি লিখো মই যেটো parallel কিমান হ'ব C1 plus C2 parallel হলে plus হ'ব so therefore ইয়াত given তোমাক given দিয়া আছে energy in parallel combination UP equal to 250 millijoule so therefore energy hobo UP equal to half of CP V square UP to dia ase tumak sorry eto amar parallel series dia asle 40 millijoule and 250 millijoule eto amar 40 millijoule ot ase eto 40 কইলে হবো এটো 40 কইলো আমি और এটো হবো 80 মাল্টিপ্লাই কইলো 40 80 और এটো হবো তোমার 80 और 80 into 10 to the power minus 7 given UP to tumak dia ase 250 millijoule or 250 into 10 to the power minus 3 equal to half of C1 plus C2 into 100 square or 500 2 cross multiply koilo 500 into 10 to the power minus 3 equal to C1 plus C2 into whole into 10 to the power 4 or C1 plus C2 equal to 500 into 10 to the power minus 3 by 10 to the power 4 cross multiply koilo or 500 into 10 to the power minus 7 or we can write 5 into 10 to the power minus 5 into 10 to the power minus 5 কিমান ওলালে C1 plus C2 ঠিক আছে আমি C1 plus C2 উলিয়ালো এটা সো নেক্সট আমি পাইছিলো যে from equation 1 এটা সো 1 equation তো আমি কি পাইছিলো C1 by C2 C1 into C2 by C1 plus C2 equal to 80 into 10 to the power minus 7 C1 C2 by C1 plus C2 পাইছিলো আমি কিমান বহাম ইয়াত 5 into 10 to the power minus 5 equal to 80 into 10 to the power minus 7 or C1 C2 is equal to 80 into 10 to the power minus 7 into 5 into 10 to the power minus 5 cross multiply koilo 400 into 10 to the power minus 12 or 4 into 10 to the power minus 10 so আমি পালো কিমান C1 C2 এটা সো আমি C1 plus C2 পালো 5 into 10 to the power minus 5 say this is equation number মই 2 দিও and C1 C2 পালো 4 into 10 to the power minus 10 এটা আমি এই দুটা সিম্পলিফাই কৰি আমি C1 আৰু C2 ৰ ভ্যালুটো উলিয়াব লাগে এটা সোয়া আমি জানো যে C1 minus C2
whole square is equal to C1 plus C2 whole square minus 4C1 C2. A square A minus B whole square equal to A plus B whole square minus 4AB. এটা C1 plus C2 আমি কিমান পাইছিলো C1 plus C2 5 into 10 to the power minus 5 5 into 10 to the power minus 5 square minus 4 C1 C2 আমি পাইছিলো 4 into 10 to the power minus 10 into 4 into 10 to the power minus 10. So to kiman hol 25 into 10 to the power minus 10 minus 16 into 10 to the power minus 10. Or yate ami 10 to the power minus 10 common lolo 25 minus 16 into 10 to the power minus 10 9 into 10 to the power minus 10. So to kiman palo ami C1 minus C2 whole square olaisile or C1 minus C2 hobo 3 into 10 to the power minus 5. Ito ami square root lolo 9 or 3 hol or 10 to the power minus 5, 10 or 10 to the power minus 5 hol. So this is equation number 3. So now ete ami C1 C2 value to uliabo lage. So equation 2 plus ami equation 3 kori diu. Equation 3 kori dilu. So gotike equation 2 asile C1 plus C2 plus C1 minus C2. Eta C1 plus C2 equal to asile tumar 5 into 10 to the power minus 5 plus C1 minus C2 ulale 3 into 10 to the power minus 5 C2 cancel gol 2C1 is equal to eta yate ami 5 plus 3 10 to the power minus 5 to common lobo lagibo or C1 equal to 5 plus 3 8 by 2 hole 4 into 10 to the power minus 5 farad. So tomar capacitance to kiman C1 equal to 4 into 10 to the power minus 5 farad. Etia jani ami C1 or value to palo C2 value to ami 2 by equation 3 to me use kora from equation jodi moi 2 to ke long C1 plus C2 equal to asile tomar 5 into 10 to the power minus 5 or C1 or value to ami palu C2 equal to 5 into 10 to the power minus 5 minus C1 or 5 into 10 to the power minus 5 C1 to ami paisilu minus 4 into 10 to the power minus 5 or 5 minus 4 into 10 to the power minus 5 or 1 into 10 to the power minus 5 farad or 10 to the power 10 to the power minus 5 farad. So this is the value of C1 and C2. Etia ami ekhini onkokhini অকমান বেলেগ ধৰণৰ ইয়াত সব বস্তুটো গুটে বহুতখিনি থিওৰি একেলগে সোমাই আছে নিউমেৰিকেলছ বিলাকত সো তুমি এনেকুৱা নাহে যে অকল ফৰ্মুলাটোৰ ভ্যালু কিটা দি দিব তোমালোকে পুট কৰি সিম্পলিফাই কৰিব লাগিব ইমান বস্তুবিলাক অকমান বেলেগ ধৰণকে দিছে মডেল পেপাৰখন সেইকাৰণে আমি এই কোৱেশ্চন বিলাক যদি তুমি তোমালোকে প্ৰেক্টিস নকৰা কিন্তু পেপাৰখনত যদি হঠাৎ ওলাই যায় তোমালোকৰ অলপ খেলিমেলি লাগিব সো সেইকাৰণে আজি আমাৰ লগত ক্লাছত থকা কাৰণে সকলোকে মই ধন্যবাদ জনাইছো আকৌ আমি ইয়াৰ পিছৰ কোৱেশ্চন খিনি লৈ আকৌ নেক্সট ক্লাছত লগ পাম থ্যাংক ইউ